Hello students. So now we are going to start one topic from the second year course, and it is one of the most important topic from the second year part. As a whole from the biology, if you consider about the topics, so this topic is the most important topic as well as most interesting topic also. So tomaloke etu topic pohisa nijor course etu pohisa je the principle of inheritance and variations. So yat ami কোনবিলাক বস্তু পঢ়িম যে জেনেটিক্সৰ আন্ডাৰত আমি যেটা কওঁ জেনেটিক্সৰ আন্ডাৰত যেতিয়া আমাৰ জেনেটিক্সৰ যদি আমি চাওঁ so this genetic subject they deals with two things. So তেহেঁতে দুটা বস্তুৰ ওপৰত ডিল কৰে. So এটা হৈছে the inheritance. Inheritance, it means the character how they are moving from one generation to the next generation. যে এটা character, এটা চৰিত্ৰ, এটা trait কেনেকে এটা জেনেৰেশ্যনৰ পৰা নেক্সট জেনেৰেশ্যনলৈ যায় তাৰ মেকানিজমটো কি. Secondly, আৰু এটা বস্তু জেনেটিক্সত ডিল কৰে সেইটো হৈছে ভেৰিয়েশ্যন. So how variations are developed amongst the individual of a species. তো এটা স্পেচিছৰ ইণ্ডিভিজুৱেলবিলাক যদি আমি চাওঁ মেম্বাৰবিলাক যদি চাওঁ যে প্ৰত্যেকটো মেম্বাৰে ইটো সিটোৰ লগত নিমিলে যিটোক আমি ভেৰিয়েশ্যন বুলি কওঁ. So there are differences between the member of that same species. তো একেটা স্পেচিছৰে মেম্বাৰবিলাকৰ মাজত যিখিনি ডিফাৰেঞ্চ দেখা যায় সেইটোক ভেৰিয়েশ্যন বুলি কোৱা হয়. এতিয়া এই দুটা বস্তু আমি জেনেটিক্সৰ আন্ডাৰত পঢ়োঁ. So genetics বুলি ক'লে so it is the study about the mechanism of inheritance of character, and secondly it is the study about the variation. So what is the mechanism of variation? So variation হোৱাৰ কাৰণ কি কেনেকৈ ভেৰিয়েশ্যন হয়. So এই দুটা বস্তু আমি জেনেটিক্সত ষ্টাডি কৰোঁ. ঠিক আছে. এতিয়া জেনেটিক্সত যেতিয়া আমি ষ্টাডি কৰোঁ এই কথাটো একচুৱেলি প্ৰথমৰ পৰাই ফ্ৰম আৰ্লিয়াৰ টাইম জেনেটিক্সৰ সম্পৰ্কত মানুহবিলাকৰ মনত এটা উৎসুকতা আছিলে, স্পেচিয়েলি ইন কেছ অফ হিউমেন বিং. আমাৰ ক্ষেত্ৰত আমি কেৰেক্টাৰবিলাক কেনেকৈ মুভ কৰে এটা জেনেৰেশ্যনৰ পৰা নেক্সট জেনেৰেশ্যনলৈ, আমাৰ ক্ষেত্ৰত সেইটো কেনেকৈ হয় সেই কথাটো আগৰ পৰা এটা মানুহৰ মনত এটা ডাউট আছিলে. ত' সেইকাৰণে ফ্ৰম ভেৰি আৰ্লিয়াৰ টাইম দ্য পিপলছ ৱেৰ started to study about the inheritance of character, how it is happen in the human being. চ' আগৰ যিখিনি আমি মেণ্ডেলৰ নাম শুনিছোঁ, মেণ্ডেলৰ আগত যিবিলাক চাইণ্টিষ্টে এইবিলাক ষ্টাডি কৰিছিলে সেই কথাবিলাকক আমি কওঁ প্ৰি মেণ্ডেলিয়ান কনচেপ্ট অফ হেৰিডিটি বা ইনহেৰিটেঞ্চ, যিটো আমি কেৰেক্টাৰবিলাক কেনেকৈ এটা জেনেৰেশ্যনৰ পৰা নেক্সট জেনেৰেশ্যন যায় সেইটো কথাবিলাক আমি চাওঁ. চ' এই বস্তুটো মেণ্ডেলৰ আগত যিবিলাক চাইণ্টিষ্টে কৰিছিলে যেনেকৈ এৰিষ্টটল আছিল, লিউৱেন হক আছিল, ডাৰউইনৰ কথাও আহে. চ' তেওঁলোকে এটা বস্তু ষ্টাডি কৰিছিলে যে কেৰেক্টাৰবিলাক এটা জেনেৰেশ্যনৰ পৰা কেনেকৈ নেক্সট জেনেৰেশ্যনলৈ যায়. চ' এই কথাটো আমি আগৰ পৰা পাইছিলোঁ. এতিয়া কথা হ'ল মেণ্ডেলৰ পিছত কি হ'ল, মেণ্ডেলে কি কৰিলে. আমি মেণ্ডেলক কওঁ গ্ৰেগৰ মেণ্ডেলক আমি কওঁ ফাদাৰ অফ জেনেটিক্স ফ্ৰম 1822 to 1884. He was known as father of genetics. In general আমি কওঁ ফাদাৰ অফ জেনেটিক্স মেণ্ডেলক. ফাদাৰ অফ জেনেটিক্স. কিন্তু ইয়াৰ পিছতো আৰু কিছুমান চাইণ্টিষ্ট আহিল যেনেকৈ উইলিয়াম বেটিছনক কোৱা হয় ফাদাৰ অফ মডাৰ্ণ জেনেটিক্স. তাৰপিছত আহিল টি.এইচ. মৰ্গান, থমাছ হান মৰ্গানক কোৱা হয় ফাদাৰ অফ এক্সপেৰিমেণ্টেল জেনেটিক্স. মেক্সিমাম জেনেটিকেল এক্সপেৰিমেণ্টবিলাক টি.এইচ. মৰ্গানে কৰিছে. এই চাইণ্টিষ্টবিলাকে যেতিয়া ইনহেৰিটেঞ্চ ষ্টাডি কৰিছিলে কেৰেক্টাৰবিলাক কেনেকৈ এটা জেনেৰেশ্যনৰ পৰা নেক্সট জেনেৰেশ্যনলৈ যায় এই বস্তুটো যেতিয়া ষ্টাডি কৰিছিলে তেওঁলোকে এটা স্পেচিফিক অৰ্গেনিজিমত এই কামবিলাক কৰিছিলে যিবিলাকক কোৱা হয় এক্সপেৰিমেণ্টেল অৰ্গেনিজিম. যেনেকৈ মেণ্ডেলৰ আমি জানো মেণ্ডেল হেজ ষ্টাডিড দ্য জেনেটিক্স ইন কেছ অফ পাইজাম চেটাইভাম গাৰ্ডেন পি প্লাণ্ট. Secondly, William Bettison, when studied about the genetics, he has studied in case of sweet pea. Sweet pea ক্ষেত্ৰত তেওঁ
জেনেটিকেল এক্সপেৰিমেণ্টবিলাক কৰিছিলে টি.এইচ. মৰ্গান যিয়ে নেকি ড্ৰছ'ফিলা মেলানোগাষ্টাৰত এইখিনি ষ্টাডি কৰিছিলে এক্সপেৰিমেণ্টবিলাক কৰিছিলে চ' দিছ চাইণ্টিষ্ট চ' দে ৱেৰ ৰিলেটেড উইথ দ্য জেনেটিকেল ষ্টাডি নাও মেণ্ডেলৰ কথাটো যদি আমি চাওঁ মেণ্ডেলে এটা ডেফিনিট ৱে দিছে যে কেনেকৈ কেৰেক্টাৰবিলাক ইনহেৰিট হয় আৰু এইটো কেনেকৈ আমি ষ্টাডি কৰিব পাৰোঁ সেই গোটেই প্ৰচেছটো মেণ্ডেলে আমাক দিছে মেণ্ডেলে পি প্লাণ্টত পাৰ্টিকুলাৰ কিছুমান কেৰেক্টাৰ লৈ পেলাই ইনহেৰিটেঞ্চৰ সেই এক্সপেৰিমেণ্টবিলাক কৰিছিলে আৰু সেই এক্সপেৰিমেণ্টবিলাকক মেণ্ডেলৰ যিবিলাক এক্সপেৰিমেণ্ট এই এক্সপেৰিমেণ্টবিলাকক কোৱা হয় হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট এই কুৱেশ্যনটো বাৰে বাৰে এক্সামত আহে hybridization experiment that experiment whatever done by Mendel that is called hybridization experiment তাৰমানে হাইব্ৰিড কেনেকৈ তৈয়াৰ কৰিব পাৰি সেইটো বস্তু আছিলে তেওঁ হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট এনে হাইব্ৰিড বুলি ক'লে আমি এটা বস্তু বুজোঁ যে দুটা স্পেচিছৰ মাজত হোৱা ক্ৰছ বেলেগ বেলেগ স্পেচিছৰ মাজত যদি ক্ৰছ কৰোঁ তাক আমি হাইব্ৰিড বুলি কওঁ কিন্তু মেণ্ডেলে সেইটো কৰা নাছিলে মেণ্ডেলে কি কৰিছিলে চৰিত্ৰবিলাকৰ কেৰেক্টাৰবিলাকৰ মাজত ক্ৰছ কৰিছিলে যে এটা কেৰেক্টাৰৰ কিছুমান ফৰ্ম থাকে কিছুমান ৰূপ থাকে সেই ৰূপবিলাকৰ মাজত তেওঁ ক্ৰছ কৰিছিলে আৰু সেইটোক তেওঁ হাইব্ৰিডাইজেশ্যন নাম দিছিলে সেইকাৰণে যেতিয়া আমাৰ পৰীক্ষাত কুৱেশ্যনটো আহে হোৱাট ৱাজ দ্য মেণ্ডেল এক্সপেৰিমেণ্ট চ' তেতিয়া আমি ক'ব লাগে ইট ৱাজ এ হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট ইন জেনেটিক্স এই কুৱেশ্যনটো একদম ক্লিয়াৰ থাকিবা চ' ইট ৱাজ এ হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট ইন জেনেটিক্স ইট ৱাজ ডান ইন গাৰ্ডেন পি প্লাণ্ট দেট ইজ 𝗲𝗂𝗰𝘂𝗀 তেওঁ কৰিছিলে আৰু তেওঁ কৰোঁতে 𝗲𝗂𝗰𝘂𝗀ক চিলেকশ্যন কৰিছিলে কিয় এই গোটেই ডিটেইল কথাখিনি তোমালোকে জানা পঢ়িছা সেইখিনি বস্তু তাৰ কিছুমান ৰিজন আছিল সেই ৰিজনবিলাকৰ ভিতৰত মুখ্য ৰিজন আছিল কি যে 𝗲𝗂𝗰𝘂𝗀 গাৰ্ডেন পি প্লাণ্টটো তেওঁ কিয় চিলেক্ট কৰিছিলে তাৰ ভিতৰতে কিছুমান কথা আছিল যেনেকৈ 𝗲𝗂𝗰𝘂𝗀 এটা বাইচেক্সুৱেল প্লাণ্ট হোৱাৰ কাৰণে তাত এটা এডভান্টেজ আছে যে তাত সেলফ পলিনেশ্যন ক্ৰছ পলিনেশ্যন দুইটা বস্তু কৰিব পাৰি স্বপৰাগযোগ আৰু ইটৰ পৰাগযোগ সেলফ পলিনেশ্যন ক্ৰছ পলিনেশ্যন এই দুইটা বস্তু বাইচেক্সুৱেল প্লাণ্টত কৰিব পৰা হৈছে এতিয়া 𝗲𝗂𝗰𝘂𝗀 চিলেকশ্যন কৰাৰ এটা মূল কাৰণ সেইটো আছিল ছেকেণ্ড এটা ৰিজন আছিল মই এইখিনি ডিটেইলখিনি কোৱা নাই কাৰণ আমি পিছৰ পাৰ্টত গৈ আছোঁ আমি যিটো ডিছকাছ কৰিবলৈ গৈ আছোঁ তালৈ আমি আগবাঢ়ি গৈ আছোঁ ছেকেণ্ড ৰিজন আছিল যে 𝗲𝗂𝗰𝘂𝗀ৰ যিটো গুটি মটৰ মাহৰ যিটো গুটি সেই গুটিটো বহুত বেছি প্ৰডাকশ্যন হয় ভেৰিয়েশ্যন ষ্টাডি কৰিবলগীয়া হ'লে নাম্বাৰ অফ অফস্প্ৰিং শুড বি মোৰ অ'কে নাম্বাৰ অফ অফস্প্ৰিং শুড বি মোৰ 𝗲𝗂𝗰𝘂𝗀 এইটো কথা আছিল যে দেয়াৰ নাম্বাৰ অফ চিডছ আৰ মোৰ চ' নাম্বাৰ অফ অফস্প্ৰিং উইল বি মোৰ চ' ইট ইজ ভেৰি ইজি টু ষ্টাডি এবাউট দ্য ভেৰিয়েশ্যন ইন কেছ অফ পি প্লাণ্ট হি হেজ টেকেন লটছ অফ দেট 𝗲𝗂𝗰𝘂 প্লাণ্ট তেওঁ লৈছিলে তেওঁৰ বহুতৰ ভিতৰত ষ্টাডি কৰিছে এটা লাৰ্জ গ্ৰুপৰ মাজত ষ্টাডি কৰিছিলে সেই গ্ৰুপৰ মাজত ষ্টাডি কৰিছিল কাৰণে ভেৰিয়েশ্যনবিলাক তেওঁ দেখা পাইছিলে চ' ভেৰিয়েশ্যন ষ্টাডি কৰিবৰ কাৰণে অফস্প্ৰিঙৰ নাম্বাৰ সদায় বেছি হ'ব লাগে আৰু সেইটো 𝗲𝗂𝗰𝘂𝗀 হৈছিলে তেওঁ যেতিয়া ষ্টাডি কৰিছিলে ক্ৰছ পলিনেশ্যন কৰিবৰ কাৰণে তেওঁ এটা কাম কৰিছিলে ফ্ৰম এ পাৰ্টিকুলাৰ ফ্লাৱাৰ হি হেজ ৰিমুভ দ্য মেল ষ্ট্ৰাকচাৰ ৰিমুভেল অফ মেল ষ্ট্ৰাকচাৰ টু এলাউ দ্য ক্ৰছ পলিনেশ্যন কৰিবৰ কাৰণে তেওঁ মেল ফ্লাৱাৰবিলাকৰ পৰা মেল ষ্ট্ৰাকচাৰবিলাক ৰিমুভ কৰিছিলে যিটো কোৱা হয় ইমাস্কুলেশ্যন এই টাৰ্মটো ইম্পৰ্টেণ্ট ইমাস্কুলেশ্যন দেট ইজ দ্য ৰিমুভেল অফ মেল ষ্ট্ৰাকচাৰ ফ্ৰম দ্য ফ্লাৱাৰ হোৱাই ডেট অন ডান চ' টু এলাউ দ্য ক্ৰছ পলিনেশ্যন চ' ক্ৰছ পলিনেশ্যন কৰিবৰ কাৰণে তেওঁ মাজে মাজে ফুলৰ ফ্লাৱাৰৰ পৰা মেল ষ্ট্ৰাকচাৰবিলাক ষ্টেমেনবিলাক আঁতৰাইছিলে পুংস্তবকবিলাক আঁতৰাইছিলে তাৰপিছত তেওঁ নিজৰ মতে বেলেগৰ লগত ক্ৰছ কৰিব পাৰিছিলে চ' এই দুটা কথা মনত ৰাখিবা যে মেণ্ডেলৰ এক্সপেৰিমেণ্টটো কি বুলি কয় হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট কিহৰ ওপৰত কৰিছিল পি প্লাণ্টত কৰিছিল ছেকেণ্ড হোৱাট ইজ ইমাস্কুলেশ্যন দ্য ইমাস্কুলেশ্যন ইজ ৰিমুভেল অফ ষ্টেমেন অৰ ৰিমুভেল অফ মেল ষ্ট্ৰাকচাৰ ফ্ৰম দ্য ফ্লাৱাৰ এণ্ড হোৱাই ইট ৱাজ ডান ফৰ ক্ৰছ পলিনেশ্যন পাৰ্পাজেছ চ' এইখিনিলৈকে এইকেইটা কথা বেছিক কথাকেইটা মই ক'লোঁ নেক্সট এটা বস্তু চাব লাগিব যে মেণ্ডেলৰ এক্সপেৰিমেণ্টৰ
যিখিনি তেওঁ এক্সপেৰিমেণ্ট কৰিছিলে পি প্লাণ্টত হি হেজ ডান ডেট ওৱান ফৰ এৰাউণ্ড 7-8 years from 1856 to 1863 around 7 to 8 years time he has done the experiment in pea plant in his own garden eta the কি বুলি কয় এইটো so gardener যেটো মানে এটা প্ৰিষ্ট তেওঁ এটা হেৰিয়াত কাম কৰিছিলে so তাতে তেওঁ গাৰ্ডেনত এইখিনি কাম কৰিছিলে আৰু প্ৰায় 7-8 years কাৰণে কৰিছিলে আৰু যিখিনি তেওঁ পাইছিলে সেই পোৱাখিনি তেওঁ পিছত এটা মেগাজিনত পাব্লিছ কৰিছিল এতিয়া মেণ্ডেলৰ যেটো মূল কথা যে আমি ইয়াত চাব লাগিব the method of Mendel experiment এইটো আটাইতকৈ ডাঙৰ কথা যে মেণ্ডেলয় কেনেকৈ এক্সপেৰিমেণ্টবিলাক কৰিছিল method of Mendel experiment so this is most important for us because nowadays also we are following the method of Mendel experiment for hybridization experiment এনেকুৱা ধৰণৰ যিবিলাক জেনেটিক্যাল এক্সপেৰিমেণ্ট এতিয়াও হৈ থাকে সেইবিলাক মেণ্ডেলৰ মেথডত হয় সো আমি যদি চাওঁ যে মেণ্ডেলৰ কন্ট্ৰিবিউশন কি জেনেটিক্সত কন্ট্ৰিবিউশন কি এই মেথডটো আটাইতকৈ ডাঙৰ কন্ট্ৰিবিউশন সো হাউ টু কণ্ডাক্ট ওয়ান হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট ইন জেনেটিক্স মেণ্ডেলৰ মেথডত তিনিটা ষ্টেপ আছিল প্ৰথম ষ্টেপটো আছিল সিলেকশন অফ pure plants selection of pure plants it was the first step of his experiment এতিয়া আমাক যেটা pure বুলি কয় pure mean what চাইলোৱা যে pure মানে কি বুজায় তাহলে এটা tall plant আমি লৈছো we are taking one tall plant if that tall character of the plant remain as it is generation after generation during self pollination time self pollination যদি আমি কৰোঁ স্বপৰাগযোগ যদি কৰোঁ self pollination যদি কৰোঁ generation after generation যদি তেহেত তল হিচাপে থাকে ক্যাৰেক্টাৰটো ইনটেক্ট থাকে তেতিয়াহ'লে এইটো কোৱা হ'ব পিওৰ প্লান্ট ইন ৰেসপেক্ট অফ দ্যাট পাৰ্টিকুলাৰ ক্যাৰেক্টাৰ সেই ক্যাৰেক্টাৰটোৰ কাৰণে সেই প্লান্টটো পিওৰ যেটোক আমি ট্ৰু ব্ৰিডিং প্লান্ট বুলিও কওঁ সো জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন যেনেকৈ আমি সেলফিং কৰি গৈ আছোঁ সেলফ পলিনেশ্যন কৰি গৈ আছোঁ যে জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন আমি তল প্লান্ট পাইছোঁ তেতিয়া এইটো কোৱা হ'ব পিওৰ প্লান্ট ইন ৰেসপেক্ট অফ দ্যাট পাৰ্টিকুলাৰ ক্যাৰেক্টাৰ ঠিক আছে যে তেওঁ যিখিনি ক্যাৰেক্টাৰ সিলেক্ট কৰিছিলে 7টা ক্যাৰেক্টাৰ তেওঁ সিলেক্ট কৰিছিলে প্ৰতিটো ক্যাৰেক্টাৰৰে দুটা ফৰ্ম আছিল প্ৰতিটো ক্যাৰেক্টাৰ দুটা কন্ট্ৰাস্টিং ফৰ্ম বুলি কোৱা হয় কন্ট্ৰাস্টিং ফৰ্ম আছিল এই কন্ট্ৰাস্টিং ফৰ্মৰ কাৰণে প্ৰথমতে তেওঁ কি কৰিছিলে যে টোটাল 14 জোপা গছ তৈয়াৰ কৰিছিল 14 pea plants he has prepared everyone having almost same character except one character সে এটা ক্যাৰেক্টাৰ তেহেতৰ স্পেসিফিক আছিল যে এটা ক্যাৰেক্টাৰ কাৰণে এজোপা গছ পিওৰ বাকিবিলাক ক্যাৰেক্টাৰ একেই সবতে কিন্তু এটা নিৰ্দিষ্ট ক্যাৰেক্টাৰ কাৰণে সেই পিওৰ যেনেকৈ তেওঁ তৈয়াৰ কৰিছিল পিওৰ টল প্লান্ট পিওৰ ডৱাৰ্ফ প্লান্ট পিওৰ ৰাউণ্ড সিড হেভিং প্লান্ট পিওৰ ৰিংকুল সিড হেভিং প্লান্ট সো প্ৰতিটো ক্যাৰেক্টাৰ যেটো ক্যাৰেক্টাৰ তেওঁ 7টা ক্যাৰেক্টাৰ সিলেক্ট কৰিছিল প্ৰতিটো ক্যাৰেক্টাৰৰ দুটা কন্ট্ৰাস্টিং ফৰ্ম সেই দুইটা কন্ট্ৰাস্টিং ফৰ্মৰ কাৰণে তেওঁ এজোপা গছ তৈয়াৰ কৰিছিল টোটাল 14 plants he has prepared at first everyone having one pure character okay so and that one done by how এটা ইয়াত ধৰিলা যেটা টল প্লান্ট আমি সেলফ পলিনেশন কৰিছো জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন কৰি গৈছো তলেই পাই আছো তাৰমানে এইটো পিওৰ প্লান্ট কিন্তু যদি এনেকুৱা হয় যে এজোপা টল প্লান্ট আমি সেলফিং কৰিছো সেলফ পলিনেশন স্বপৰাগযোগ কৰিছো যদি আমি এনেকুৱা হয় যে ৰিজাল্টেন্ট প্লান্ট some of them are tall and some of them are dwarf যদি এনেকুৱা হয় ৰিজাল্টটো হ'ব পাৰে if result is like this some plants are developing as tall plant and some plants are developing as dwarf it means what এটা কি বুজাইছে যে অৰিজিনাল যেটো প্লান্ট tall plant to in respect of this character is not pure এই ক্যাৰেক্টাৰটোৰ কাৰণে এই প্লান্টটো পিওৰ নহয় সো তেতিয়া হলে আমি পিওৰ টল কেনেকৈ পাম সো পিওৰ টল পাবৰ কাৰণে তেওঁ কি কৰিছিলে এই যেতিয়া এনেকৈ টল প্লান্টটো সেলফিং কৰোঁতে টল আৰু ডৱাৰ্ফ পালে ডৱাৰ্ফখিনিক তেওঁ সেপাৰেট কৰি দিলে ৰিমুভ কৰি দিলে দেন এগেইন টল প্লান্ট এলাউ টু সেলফিং
সেই টল কেৰেক্টাৰটোৰ ওপৰত আকৌ চেল্ফিং কৰিলে, আকৌ স্বপৰাগ যোগ কৰিলে, তেতিয়া আকৌ হয়তো এনেকুৱা হ'ব পাৰে টল আৰু ডুৱাৰ্ফ আহিব পাৰে। Again, the dwarf plant, he has removed it, allowing the self-pollination in this tall plant. So, এনেকৈ যদি আমি পাৰ্টিকুলাৰ কেৰেক্টাৰটো সেলফ পলিনেশ্যন কৰি গৈ থাকোঁ, আনটোক বাদ দি, এটা সময়ত কি হ'ব, পিয়ৰ টল প্লান্ট ডেভেলপ হ'ব। আৰু সেই মেথডটো তেওঁ ব্যৱহাৰ কৰিছিল। চ' সেই মেথড ব্যৱহাৰ কৰি পেলাই তেওঁ 14জোপা গছ তৈয়াৰ কৰিছিল, যিজোপা 14জোপাত এটা পিয়ৰ কেৰেক্টাৰ আছিল। one কেৰেক্টাৰ, ইট ৱাজ প্ৰেজেণ্ট ইন পিয়ৰ ষ্টেট। Okay? So, now we see. So, he has preparing the total 14 plants having one pure character. From this area, what kind of question we are expecting? So, this area pa kenuka dhৰণৰ question হ'ব পাৰে। প্ৰথম কথা হ'ল, what is pure? What is true breeding? সেই কুৱেশ্যনটো আমাক সুধিব পাৰে। ট্ৰু ব্ৰিডিং কি? যদি এটা কেৰেক্টাৰ সেলফ পলিনেশ্যন কৰিলে জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন একেই থাকে, তেতিয়াহ'লে আমি সেই কেৰেক্টাৰটোক ট্ৰু ব্ৰিডিং বা পিয়ৰ প্লান্ট বুলি কওঁ, পিয়ৰ কেৰেক্টাৰ হেভিং প্লান্ট। তাৰমানে পিয়ৰনেছটো আমি সেলফ পলিনেশ্যনত পাই যাম, সেলফ পলিনেশ্যন কৰিলে এইটো কথা গম পাই যাম। ছেকেণ্ডলি, যদি পিয়ৰ ব্ৰিডিং এটা প্লান্ট তৈয়াৰ কৰিবলগীয়া হয়, ট্ৰু ব্ৰিডিং প্লান্ট এটা তৈয়াৰ কৰিবলগীয়া হয় পাৰ্টিকুলাৰ এটা কেৰেক্টাৰৰ কাৰণে, কেনেকৈ কৰিম? হাউ টু গেট দ্য ট্ৰু ব্ৰিডিং প্লান্টছ? ট্ৰু ব্ৰিডিং প্লান্টছটো আমি কেনেকৈ পাম? চ' আমি এইটো মেথড যেটো সেলফিঙেই কৰিম, উই উইল কণ্ডাক্ট দ্য সেলফিং অৰ সেলফ পলিনেশ্যন ইন দ্যাট পাৰ্টিকুলাৰ কেৰেক্টাৰ, জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন, বাই এভইডিং দ্য another character which is developing during the process, by avoiding that another character. So, এনেকৈ সেলফ পলিনেশ্যন কৰি গ'লেই আমি পিয়ৰ কেৰেক্টাৰ পাই যাব পাৰিম। চ' তেনেকৈ তেওঁ প্ৰথমতে পিয়ৰ লাইন প্লান্টছ তৈয়াৰ কৰি লৈছিল। ইট ৱাজ দ্য ফাৰ্ষ্ট ষ্টেপ অফ হিজ এক্সপেৰিমেণ্ট, চিলেকশ্যন অফ পিয়ৰ লাইন প্লান্টছ, চিলেকশ্যন অফ পিয়ৰ প্লান্ট। দেন second step of his method, hybridization between pure line plants, hybridization between pure line plants. Now, in the second step, that is the main step of his experiment, what he has done, he has allowed the cross-pollination between two pure line plants having contrasting form of the character. কথাটো ভালকৈ শুনিবা। He has allowed cross-pollination between two pure line plants having contrasting form of the character. যেনেকৈ এটা tall plant আৰু dwarf plant, এইটো এটা কেৰেক্টাৰৰ কণ্ট্ৰাষ্টিং ফৰ্ম, এটা কেৰেক্টাৰৰ এটা চৰিত্ৰৰ কম্পিটিং ফৰ্ম, ইটোৱে সেইটোৰ লগত কম্পিটিশ্যন কৰে, এইটো কণ্ট্ৰাষ্টিং ফৰ্ম বুলি কোৱা হয়। এতিয়া এই যিটো হাইব্ৰিডাইজেশ্যন তেওঁ কৰিছে, তেওঁ কি কৰিছে, পিয়ৰ লাইন টল প্লান্ট ক্ৰছ উইথ পিয়ৰ লাইন ডুৱাৰ্ফ, দেট ওৱান নেমড এজ হাইব্ৰিডাইজেশ্যন। ঠিক সেইদৰে যদি আমি ৰাউণ্ড ছিড হেভিং প্লান্ট, ৰাউণ্ড ছিড হেভিং প্লান্ট ক্ৰছ উইথ wrinkle seed, round seed having plant cross with wrinkle seed. So that is also a hybridization between two pure line plants having contrasting form. যদি এনেকৈ একেটা কেৰেক্টাৰ দুটা ফৰ্ম থাকে, কণ্ট্ৰাষ্টিং ফৰ্ম থাকে, সেই কণ্ট্ৰাষ্টিং ফৰ্মবিলাকৰ মাজত ক্ৰছ কৰাটোকে তেওঁ হাইব্ৰিডাইজেশ্যন বুলি কৈছিলে। অ'কে, চ' এই ধৰণৰ হাইব্ৰিডাইজেশ্যন তেওঁ ছেকেণ্ড ষ্টেপত কৰিছিল। চ' হি হেজ এলাউড cross-pollination between two pure line plants having contrasting form of the character. যেতিয়া এই পিয়ৰ লাইন প্লাণ্টছৰ মাজত ক্ৰছ কৰিছিল, যিটো প্ৰডাক্টেণ্ট প্লাণ্ট পাইছিল, সেইটো হাইব্ৰিড প্লাণ্ট, হাইব্ৰিড এটা পাইছিল। ইন ৰেচপেক্ট অফ ডেট কেৰেক্টাৰ ইট ইজ এ হাইব্ৰিড। আৰু এই হাইব্ৰিড প্লাণ্টক আমি কওঁ আজিকালি F1 জেনেৰেশ্যন প্লাণ্ট, F1 জেনেৰেশ্যন, ফাৰ্ষ্ট ফিলিয়েল জেনেৰেশ্যন, প্ৰথম উত্তৰ পুৰুষ বুলি কোৱা হয়। দ্য ফাৰ্ষ্ট ফিলিয়েল জেনেৰেশ্যন যিখিনি হাইব্ৰিড হয়, কেৰেক্টাৰ দুটাৰ মাজত ক্ৰছ কৰাৰ পিছত যিটো নেক্সট জেনেৰেশ্যন পাম আমি, সেইটো ফাৰ্ষ্ট ফিলিয়েল জেনেৰেশ্যন বা প্ৰথম উত্তৰ পুৰুষ বুলি কোৱা হয়, আৰু সেইখিনি সদায় হাইব্ৰিড হয়। দেন আফটাৰ ডেট
Third step of his experiment, self-pollination among hybrid plant. Self-pollination among hybrid plant. That F1 generation plant, যিখিনি hybrid, সেই hybrid বিলাকৰ মাজত self pollination কৰি পেলাই next generation, যেটো আমি দ্বিতীয় উত্তৰ পুৰুষ বুলি কওঁ, বা F2 generation plant বিলাক, F2 generation plant সেইখিনি পাইছিল। আৰু ইয়াৰ পিছত if we need F3 generation, তৃতীয় উত্তৰ পুৰুষ, F4 generation, so এনেকুৱা ধৰণৰ পিছৰ জেনেৰেশ্যন বিলাক যদি দৰকাৰ হয়, always it will be obtained by self pollination of previous generation. এটা যদি আমি F2 জেনেৰেশ্যন খিনি পাম, F2 জেনেৰেশ্যনৰ পৰা F3 পাব বিচাৰিলে F2 প্লান খিনিক আমি self pollination কৰিম, তেতিয়া আমি F4 পাম, F3 পাম। F3 যদি self pollination কৰোঁ তেতিয়া F4 পাম। So Mendel has done for several generation actually by that way. এটা মেণ্ডেলৰ যিটো মেথড, এক্সপেৰিমেণ্টৰ যিটো মেথড, সেই মেথডটো এইটো মেথডত আহিছিল। যে তিনিটা ষ্টেপত কাম কৰিছিলে তেওঁ। প্ৰথমতে পিয়ৰ লাইন তৈয়াৰ কৰা, পিয়ৰ লাইন প্লান্টছ প্ৰিপেয়াৰ কৰি লৈছিল, চিলেকশ্যন অফ পিয়ৰ লাইন প্লান্টছ। Secondly, he has allowed the cross pollination or hybridization between two pure line plants having contrasting form of the character. Then obtain hybrid plant F1 generation. And after that, in the third step, he has allowed self pollination among the hybrid plant to obtain the next generation, F2 generation. And after that, if new generation plants are required, it will be always obtained by self pollination of previous generation. এইটো মেথডতে তেওঁ এক্সপেৰিমেণ্টবিলাক কৰিছিল। আৰু আজিও যদি আমি এনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট কৰিব বিচাৰোঁ, যে মেণ্ডেলৰ কৰা ধৰণৰ এক্সপেৰিমেণ্ট কৰিব, সেই মেণ্ডেলৰ মেথডটোৱেই ফ'ল' কৰিবলগীয়া হয়। দেয়াৰ ইজ ন' এনি অল্টাৰনেট মেথড ইন জেনেটিক্স to do this type of experiment. So it is one of the greatest contribution of Mendel in genetics. So how to conduct hybridization experiment in genetics. এতিয়া এই মেথডবিলাক ব্যৱহাৰ কৰি মেণ্ডেলে কিছুমান এক্সপেৰিমেণ্ট কৰিছিল, যিবিলাকক আমি হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট বুলি কওঁ। তেওঁ তিনিটা এক্সপেৰিমেণ্ট কৰিছিল, মনোহাইব্ৰিড, ডাইহাইব্ৰিড এণ্ড ট্ৰাইহাইব্ৰিড এক্সপেৰিমেণ্ট। Monohybrid, dihybrid and trihybrid experiment done by Mendel in pea plant by considering the character whatever he has selected. So now among them, here we will going to discuss about dihybrid cross. So we will discuss about dihybrid cross. Now we'll go to that point, the dihybrid cross. So that is one of the Mendel experiment. আমি monohybrid ইয়াত লোৱা নাই, dihybrid cross কাৰণ এইটো বেছি ইম্পৰ্টেণ্ট। dihybrid cross মানে কি বুজাইছে? That it is a hybridization experiment by considering two pairs of contrasting character at a time. এটা hybridization experiment য'ত নেকি দুযোৰ কণ্ট্ৰাষ্টিং কেৰেক্টাৰ একেটা সময়তে লৈ কৰা ক্ৰছ। ইট ইজ এ হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট বাই কনচিডাৰিং টু পেয়াৰ্ছ অফ কণ্ট্ৰাষ্টিং কেৰেক্টাৰ এট এ টাইম। চ' ইয়াত দেখিছে যে এ ক্ৰছ ইন হুইচ দেয়াৰ ইজ ষ্টাডি অফ ইনহেৰিটেঞ্চ অফ টু পেয়াৰ্ছ অফ কণ্ট্ৰাষ্টিং ট্ৰেইটছ। চ' একেলগে দুযোৰ কণ্ট্ৰাষ্টিং কেৰেক্টাৰ লৈ পেলাই যদি কৰা হয় হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট, তেতিয়াহ'লে তাক কোৱা হ'ব ডাইহাইব্ৰিড ক্ৰছ। ইয়াত এতিয়া মেণ্ডেল ৱান্টেড টু অবজাৰ্ভ effect of one pair of heterozygous on other pair. He has want to study about the influence of one pair of heterozygous with the another pair. যে এযোৰ কেৰেক্টাৰ যিটো heterozygous condition থাকে, সেই heterozygous condition এযোৰ কেৰেক্টাৰে আন এযোৰ কেৰেক্টাৰ heterozygous condition থকা আন এযোৰ কেৰেক্টাৰৰ ওপৰত কেনেকুৱা প্ৰভাৱ পেলায়। He wants to know about the effects of one pair of heterozygous on other pair. So dihybrid crossত তেওঁ সেইটো বস্তু ষ্টাডি কৰিব বিচাৰিছিল। আৰু তাৰ কাৰণে তেওঁ কি কৰিছিল? He has selected the character in the pea plant
two character he has selected. So one is seed shape. What happened? I will get the first one. Next page. Okay, we'll explain that one. Here we'll explain. So for diabetic cross, what are the character he has selected? The character first one is shape of the seed. Shape of seed. Shape of seeds. It was one character. Shape of seed দুটা ফর্ম আছে, এটা হৈছে round shape, এটা হৈছে wrinkle shape. Round and wrinkle. Round is dominant, wrinkle is recessive. Second character he has selected color of seed. Color of seeds or color of seed coat. Motoma gutitur color kenikwa. It may be yellow or maybe green. Yellow is dominant, green is recessive. So তেওঁ diabetic crossৰ কাৰণে যিকিটা character লৈছিলে, character দুটা এই দুটা. Okay? প্ৰথমতে তেওঁ কি কৰিছিল? What he has done? I will get the next page. Okay. This was the character he has selected. Shape of seeds. Shape of seed, round seed dominant, wrinkle seed recessive. And seed color, that is the seed coat color. Motoma to gutitur color to kenikwa. So yellow dominant and green recessive. Next, ইয়াত কি কৰিছিলে তেওঁ? প্ৰথমতে দুজোপাক তেওঁ প্লান্ট তৈয়াৰ কৰিছিল. He has developed two plants, one having both the character in dominant form, round and yellow. Round and yellow. These are two dominant character taken together in one plant. এইটো তেওঁ ডেভেলপ কৰি লৈছে পিওৰ প্লান্ট দুজোপা তৈয়াৰ কৰি লৈছিল. ৰাউণ্ডটো যদি ডমিনেণ্ট হয় আমি ইয়াক লিখিম capital R, homozygous round, pure round, true breeding round. Yellow to dominant, so we'll symbolize it by capital Y, capital Y. Anjupa plant, they all develop কৰিছিল. He has developed another plant having both the recessive character together. One is wrinkle seed with green cotyledon. Wrinkle seed with green cotyledon. Both are recessive character of seed shape and cotyledon color. So we can represent that one by small r, small r, small y, small y. So he has developed these two different plants. One having both dominant character together in pure form, another having both the recessive character in pure form together. So দুজোপা গছ তেওঁ তৈয়াৰ কৰি লৈছিল আৰু সিহঁতৰ মাজত হাইব্ৰিডাইজেশ্যন কৰিছিল. তেহেঁতৰ মাজত ক্ৰছ পলিনেশ্যন ছেকেণ্ড ষ্টেপ. সেইটো ছেকেণ্ড ষ্টেপ আমি যেতিয়া ক্ৰছটো দিছোঁ, ইট ৰিপ্ৰেজেণ্ট দ্য ছেকেণ্ড ষ্টেপ. ফাৰ্ষ্ট থিং ইউ হেভ টু ৰাইট থিয়ৰিটিকেলি. At first he has developed one plant having both the dominant character in pure form, round yellow, and another plant he has developed both the recessive character present in pure form, wrinkled green. Then in the second step, between these two pure line plants, he has allowed the cross pollination. Cross pollination কৰিলে কি পাব? প্ৰথমতে ইয়াত চোৱা, যেতিয়া জিনবিলাক পেয়াৰ হিচাপে আছে, this RR gene, YY gene, that is paired. Paired gene থকা মানে this is a diploid individual. Diploid individual, তাৰ মানে twice and chromosome having individual.
ইয়াতো তেনেকৈ আমি আৰ জিন পেয়াৰ হিচাপে আছে, ৱাই জিন পেয়াৰ হিচাপে আছে। তো জিনবিলাক যেতিয়া পেয়াৰ হিচাপে থাকে আমি বুজিম যে এইটো ডিপ্লয়ড ইণ্ডিভিজুৱেল। এতিয়া দুটা ডিপ্লয়ড ইণ্ডিভিজুৱেলৰ মাজত যেতিয়া আমি ক্ৰছ পলিনেশ্যন কৰিছোঁ, এইটো এটা ছেক্সুৱেল ৰিপ্ৰডাকশ্যন। ছেক্সুৱেল ৰিপ্ৰডাকশ্যন যেতিয়া কৰিছোঁ, প্ৰথমতে এহেঁতে তাৰপৰা গেমেট কণ্ট্ৰিবিউট কৰিব। তেহেঁতে জনন কোষ, গেমেট বুলি যিটো কয়, জনন কোষ যিটো হেপ্লইড হয়, আৰু যেতিয়া জনন কোষ তৈয়াৰ কৰে প্ৰতিযোৰ জিনৰ পৰা এটা এটা জিন তালৈ যাব। এতিয়া এই জিনটো হোমোজাইগাছ কণ্ডিশ্যনত আছে, ইয়াৰ পৰা আৰ জিন যাব। এইযোৰ জিনো হোমোজাইগাছ কণ্ডিশ্যনত আছে, তাৰ পৰা ৱাই জিন আহিব। দিছ ইজ ওৱান গেমেট contributed by this parent. From this parent also, one R gene from this pair and one Y gene from this pair. So they are coming together as a gamete. এইবিলাকক আমি gamete বুলি কওঁ, জনন কোষ, gametes. এই দুটা গেমেট, এটা ডমিনেণ্ট প্লান্টৰ পৰা এটা ৰিচেছিভ প্লান্টৰ পৰা দুটা গেমেট আহি দুইটা লগ লাগি ফাৰ্টিলাইজেশ্যন হৈ এটা ইণ্ডিভিজুৱেল তৈয়াৰ হ'ব, আৰ ৱাই। এই ইণ্ডিভিজুৱেলটো হৈছে হাইব্ৰিড ইণ্ডিভিজুৱেল, দেট ইজ F1 ইণ্ডিভিজুৱেল, ফাৰ্ষ্ট ফিলিয়েল জেনেৰেশ্যন। চ' both pure plant contributed one gamete and two gametes are fused together to make the hybrid F1 generation, first filial generation. এতিয়া আমি ইয়াত যদি চাওঁ আমি R gene present in dominant form, so they will express their character, that is round, and in another Y gene present in dominant form, so it express the yellow character, যিটো আমি ফিনোটাইপিক ক্যাৰেক্টাৰ বুলি কওঁ, যিটো ক্যাৰেক্টাৰ ব্যক্ত হয়, এক্সপ্ৰেছ হয়, ব্যক্ত ৰূপ বুলি যিটো কোৱা হয়, ফিনোটাইপিক এক্সপ্ৰেছন ৰাউণ্ড য়েল্লো হ'ব ইয়াত। চ' F1 প্লান্টটো যিটো হাইব্ৰিড প্লান্ট, যে হাইব্ৰিড প্লান্টত আমি দেখিবলৈ পাম কি গছজোপাৰ ৰাউণ্ড চিড আছে আৰু কালাৰ অফ কটিলিডন বা কালাৰ অফ চিড ইট ইজ য়েল্লো। কিন্তু যদি আমি তাৰ জিনৰ কম্বিনেশ্যন চাওঁ, জিনৰ কম্বিনেশ্যন both the gene pair present in heterozygous condition. Heterozygous condition because it is capital R small r, it is capital Y small y. এই জিনবিলাক যেতিয়া আমি পাতো, ইয়াৰ পৰা আৰ জিন, ইয়াৰ পৰা আৰ জিন লৈছোঁ, ডমিনেণ্ট জিন ইয়াৰ পৰা, তাৰপৰা ৰিচেছিভ, সেই দুইটা জিনে একেটা কেৰেক্টাৰে বিহেভ কৰিছে, দেট ইজ শ্বেপ অফ দ্য চিড। আৰ জিনে শ্বেপ অফ দ্য চিড কেৰেক্টাৰটো বিহেভ কৰিছে, গতিকে সেইটো আমি এটা পেয়াৰ হিচাপে পাতোঁ। আৰু পেয়াৰ যেতিয়া পাতিম, ডমিনেণ্ট এলিলটো আমি আগত পাতিম, ৰিচেছিভ এলিলটো পিছত। ঠিক সেইদৰে ৱাই জিন ইয়াত ডমিনেণ্ট আছে, ইয়াত ৰিচেছিভ আছে, ৱাই জিন দুটাক এটা পেয়াৰ হিচাপে পাতিম, কেপিটেল ৱাইটো আগত, স্মল ৱাইটো পিছত। চ' এইটো পতাৰ নিয়ম আছে। তুমি যদি এনেকৈ পাতি দিয়া, ধৰি লোৱা মই দেখাইছোঁ ইয়াত, যদি এনেকৈ পাতা আৰ ৱাই বোলে ইয়াৰ পৰা আৰ ৱাই আহিছে, ইয়াৰ পৰা স্মল আৰ আৰু স্মল আৰ আহিছে, আমি এনেকৈ পাতিছোঁ বোলে, ইট ইজ ৰং। সেইটো তেনেকৈ পাতিব তুমি নোৱাৰা, ঠিক আছে। That is RY gamete. Now, this F1 individual, in the next step, they are allowed to self-pollinate. এই F1 individualটো এতিয়া আমি self-pollinate কৰিম। তাৰমানে এনেকুৱা ধৰণৰ কেৰেক্টাৰ থকা এটা মেল এটা ফিমেলক ক্ৰছ কৰিম। ক্ৰছ কৰিলে কি হ'ব? উইল গেট that one in the next page. Okay. এতিয়া আমি হেতুৰ মাজত যেতিয়া ক্ৰছ কৰিম, ক্ৰছ কৰিলে কি পাই? ইয়াত দেখাইছোঁ, here we are showing here, so round yellow we are making the gamete here, wrinkle green we are making the gamete here, so between that two cross together we are getting this one, F1 hybrid. এটোক আমি F1 জেনেৰেশ্যন বুলি কৈছোঁ। এতিয়া এই F1 জেনেৰেশ্যনটো, এই F1 জেনেৰেশ্যন প্লান্টটোক আমি যেতিয়া সেলফ ক্ৰছ কৰিম, এনেকুৱা ধৰণৰ এটা মেল এটা ফিমেলক যেতিয়া আমি ক্ৰছ কৰিম, প্ৰথমতে চাব লাগিব যে ইয়াতো জিনবিলাক পেয়াৰ হিচাপে আছে।
কেপিটেল R স্মল r কেপিটেল Y স্মল y তো জিনবিলাক যেতিয়া পেয়াৰ হিচাপে থাকে এইটো ডিপ্লয়ড এতিয়া দুটা ডিপ্লয়ড ইণ্ডিভিজুৱেল আকৌ যেতিয়া তেহেঁতৰ মাজত ক্ৰছ কৰা যাব দুটা ডিপ্লয়ড ইণ্ডিভিজুৱেল তেহেঁতৰ মাজত আকৌ যেতিয়া ক্ৰছ কৰা যাব প্ৰথমতে সেই ডিপ্লয়ড ইণ্ডিভিজুৱেলবিলাকৰ গেমেট তৈয়াৰ কৰিব লাগিব আৰু গেমেট কেনেকৈ হ'ব ইয়াত আমি দেখাইছোঁ যেতিয়া গেমেট তৈয়াৰ কৰে তেতিয়াহ'লে মই এটা কম্বিনেশ্যন দিছোঁ এনেকুৱা এযোৰ জিন homozygous আনযোৰ heterozygous আমাক যদি সোধে যে ইয়াৰ গেমেট কি ধৰণৰ হ'ব গেমেট উলিওৱাৰ এটা নিয়ম আছে সাধাৰণ নিয়ম গেমেট কি হ'ব এই কম্বিনেশ্যনটোৰ পৰা আমি ক'ব পাৰোঁ যেতিয়া আমাক কম্বিনেশ্যনটো দিয়ে আমি চাম কি তাত heterozygous জিন পেয়াৰ কেইটা আছে homozygous জিন পেয়াৰ আমাক নালাগে heterozygous জিন পেয়াৰ কেইটা আছে যদি এই কম্বিনেশ্যনটো চাওঁ দিছ পেয়াৰ ইজ heterozygous ইট ইজ homozygous যদি এনেকুৱাও হয় ধৰি লোৱা কেপিটেল এ স্মল বি এইটো homozygous এইটো homozygous দুইটা পেয়াৰে homozygous heterozygous জিন নাই এতিয়া ইয়াত গেমেট তৈয়াৰ হ'ব কিমান গেমেট তৈয়াৰ হোৱাৰ এটা নিয়ম আছে এটা ফৰ্মুলা আছে that is 2 to the power n where n represent number of heterozygous gene pair so কিমানটা heterozygous gene pair কম্বিনেশ্যনটোত আছে সেইটো আমি চাব পাৰোঁ এটা প্ৰথম জোৰত আমাৰ এটা heterozygous gene pair গতিকে ইয়াত আমাৰ গেমেট টাইপ হ'ব টাইপছ অফ গেমেট 2 to the power 1 heterozygous gene pair এটা আছে গতিকে আমি 2 to the power 1 ফৰ্মুলা তাৰমানে দুই ধৰণৰ গেমেট homozygous gene pairটো আমাক নালাগে ইয়াত এতিয়া দুইটা পেয়াৰে homozygous গতিকে heterozygous gene pair নাই so 2 to the power 0 ইয়াৰ গেমেট টাইপ হ'ব দুটা নে এটা one type of gamete 2 to the power 0 is equal to 1 okay গেমেট উলিয়াৰ নিয়ম সেইটো এতিয়া আমি যদি চাওঁ এই ইণ্ডিভিজুৱেলটো কেপিটেল R স্মল r কেপিটেল Y স্মল y এই ইণ্ডিভিজুৱেলটো গেমেট কিমান হ'ব দুইটা পেয়াৰ heterozygous গতিকে ইয়াৰ গেমেটৰ টাইপ হ'ব 2 to the power 2 that means 4 types of gamete আৰু সেই 4 types of gamete আমি ইয়াত পাতিছোঁ মেল ইণ্ডিভিজুৱেল বা ফিমেল ইণ্ডিভিজুৱেলৰ গেমেটবিলাক এনেকুৱা ধৰণৰ দুটা এনেকুৱা ধৰণৰ মেল আৰু ফিমেলক আমি ক্ৰছ কৰিছোঁ চেল ক্ৰছিং বিটুইন F1 তাৰমানে একে কম্বিনেশ্যন থকা এটা মেল এইটো মেল এই চিম্বলটো আমাক মেল বুজায় ইয়াৰ মেলৰ গেমেট এনেকুৱা হ'ব এই চাৰিটা আৰু একে কম্বিনেশ্যন থকা এটা ফিমেল এইটো চিম্বলত আমি ফিমেল বুজাইছোঁ ইয়াৰ চাৰিটা গেমেট তৈয়াৰ হওঁতে আকৌ চাবা গেমেট তৈয়াৰ হওঁতে আৰু এটা বস্তু চাবা কম্বিনেশ্যন কি হ'ব পাৰে সো ইয়াৰ দুটা জিন আছে কেপিটেল R স্মল r তাতো কেপিটেল Y স্মল y এইযোৰ জিনৰ পৰা এটা জিন যেনেকৈ আমি এইযোৰ জিনৰ পৰা আৰৰ পৰা R ল'লোঁ আমি কেপিটেল Rটো ল'লোঁ Y জিনৰ পৰা আমি এটা ল'ব লাগিব কেপিটেল Y এটা লৈছোঁ সো দিছ ইজ এ কম্বিনেশ্যন অফ গেমেট যিমানযোৰ জিন থাকিব ইয়াৰ পিছত যদি আৰু এযোৰ থাকিলেহেঁতেন তাৰ পৰাও এটা ল'লোহেঁতেন প্ৰতিযোৰ জিনৰ পৰা এটা এটা জিন একেটা গেমেটত আহিব সো এইটো গেমেটত ধৰিলা ইয়াৰ পৰা এটা জিন গৈছে কেপিটেল R সিজোৰৰ পৰাও এটা আহিছে কেপিটেল Y এটা কেপিটেল R লগত স্মল y আহিব পাৰে কেপিটেল R লগত স্মল y আহিব পাৰে এটো এটা গেমেট ইয়াত আমি পাতিছোঁ কেপিটেল R কেপিটেল Y কেপিটেল R স্মল y আৰু কম্বিনেশ্যন কি হ'ব পাৰে স্মল r লগত কেপিটেল Y বা স্মল r লগত স্মল y এইগিটা পসিবল কম্বিনেশ্যন অফ গেমেট সো মেল ইণ্ডিভিজুৱেলৰ এই চাৰি ধৰণৰ গেমেট আৰু ফিমেল ইণ্ডিভিজুৱেলৰ চাৰি ধৰণৰ গেমেট একে ধৰণৰ গেমেটেই হ'ব
কাৰণ এই কম্বিনেশ্যনটো মেল ফিমেল দুইটাতে একে আছে এতিয়া এই গেমেটবিলাকৰ মাজত যেতিয়া ফিউজন হ'ব তেতিয়া আমি অফস্প্ৰিং পাম তেহেঁতৰ মাজত যেতিয়া ফিউজন হ'ব ফিউজন হ'লে আমি বা ফাৰ্টিলাইজেশ্যন হ'লে আমি সেই ছেকেণ্ড জেনেৰেশ্যন অফস্প্ৰিংবিলাক পাম আৰু ছেকেণ্ড জেনেৰেশ্যনটো এখন টেবুলত দেখুওৱা হৈছে এই টেবুলখন কোনে তৈয়াৰ কৰিছিল ৰেজিনাল্ড ক্ৰুণ্ডেল পুনেট যেটো টেবুল আমি আপুনি দেখাইছোঁ ইয়াত সেইটো ক্ৰুণ্ডেল পুনেট নামৰ এজন ব্ৰিটিছ সাইণ্টিষ্টে ডেভেলপ কৰা এটা টেবুল য'ত নেকি মেণ্ডেলিয়ান ক্ৰছবিলাকৰ যিবিলাক F2 জেনেৰেশ্যনৰ ৰিজাল্টবিলাক এই টেবুল আকাৰত প্ৰকাশ কৰিব পাৰে ক্ৰুণ্ডেল পুনেটে এই টেবুলখন ডেভেলপ কৰিছিল 1927ত খুব ৰিচেণ্ট মেণ্ডেলৰ ডেথ হৈছিল 1884তে মেণ্ডেল ৰিডিস্কভাৰ হৈছিলে মেণ্ডেলিজিমখিনি ৰিডিস্কভাৰ হৈছিল 1900ত আৰু মেণ্ডেলিজিমটো আমি সিম্পলিফাইড কৰি কেনেকৈ প্ৰকাশ কৰিব পাৰোঁ মেণ্ডেলৰ এক্সপেৰিমেণ্টৰ ৰিজাল্টবিলাক কেনেকৈ সিম্পলিফাই কৰি প্ৰকাশ কৰিব পাৰোঁ সেই মেথডটো পুনেটে আনিছে এই টেবুলখন পুনেটে ডেভেলপ কৰা এখন টেবুল যেটো আমি পুনেট স্কোৱাৰ বুলি কওঁ এই টেবুলত আমি F2 জেনেৰেশ্যন ইণ্ডিভিজুৱেলবিলাক ৰিপ্ৰেজেণ্ট কৰিছোঁ এই টেবুলত আমি F2 জেনেৰেশ্যন ৰিপ্ৰেজেণ্ট কৰিছোঁ এতিয়া 4 ধৰণৰ মেল গেমেট 4 ধৰণৰ ফিমেল গেমেট তেহেঁতৰ মাজত ক্ৰছ কৰিলে টোটেল 16 অফস্প্ৰিং আমি পাম 16 অফস্প্ৰিং ওকে এই 16 অফস্প্ৰিঙত আমি কি চাম যে ইয়াত জিনোটাইপিক ৰেচিঅ' কি আছে ফিনোটাইপিক ৰেচিঅ' কি আছে মানে ব্যক্ত ৰূপটো কি আৰু জিনিঅ' কম্বিনেশ্যনটো কি জিনৰ কম্বিনেশ্যন কি এই দুটা বস্তু আমি ইয়াত চাম ইয়াত যদি আমি পাৰ্টিকুলাৰ এজোৰ জিনৰ কম্বিনেশ্যন চাওঁ বোলে চিট শ্বেপ জিনৰ কম্বিনেশ্যন যদি চাওঁ চিট শ্বেপৰ জিনটো দুটা জিন আছে এটা কেপিটেল আৰ এটা স্মল আৰ ডমিনেণ্ট এলিল কেপিটেল আৰ ৰিচেছিভ এলিল স্মল আৰ এই চিট শ্বেপৰ কথাবিলাক যদি আমি এই 16টাৰ ভিতৰত চাওঁ কিমানটা ইণ্ডিভিজুৱেলত ৰাউণ্ড হ'ব কিমানটা ইণ্ডিভিজুৱেলত ৰিংকুল হ'ব আমি যদি চাওঁ য'ত কেপিটেল আৰ আছে সেইবিলাক ৰাউণ্ড এই 16টাৰ ভিতৰত যদি চোৱা টোটেল 12 ইণ্ডিভিজুৱেল ৰাউণ্ড হ'ব কেৱল এজোৰ জিনত মই চাইছোঁ শ্বেপ অফ দ্য চিট যেটো আৰ জিনে কণ্ট্ৰল কৰে কেপিটেল আৰ স্মল আৰে সেই এজোৰ জিনত মই চাইছোঁ এই 16টা ইণ্ডিভিজুৱেলৰ ভিতৰত 12টা ইণ্ডিভিজুৱেল আছে তুমি চাবা 12টা ইণ্ডিভিজুৱেল য'ত কেপিটেল আৰ আছে য'ত ৰাউণ্ড কেৰেক্টাৰটো আহিব বাকী 4টাত যেনেকৈ ধৰা এইটোত স্মল আৰ কেপিটেল ৱাই ইয়াত স্মল আৰ আছে গতিকে এইটো ৰিংকুল শ্বেপ ঠিক সেইদৰে এইটো লাষ্টৰটো তুমি চোৱা স্মল আৰ স্মল ৱাই এইটো ক্ষেত্ৰত চোৱা স্মল আৰ কেপিটেল ৱাই স্মল ৱাই চ' ইয়াত স্মল আৰ য'ত আছে দিজ ওৱান এই 4টা ইণ্ডিভিজুৱেল 4 ইণ্ডিভিজুৱেল এটাৰ ৰিংকুল ইণ্ডিভিজুৱেল 17 পৰা গুটিটো 17 পৰা ৰিংকুল মানে 17 পৰা মানে যিটো আমি ৰিংকুল ইহঁতৰ যদি ৰেচিঅ' চাওঁ আমি ৰেচিঅ' 3:1 যে এজোৰ জিনৰ যিটো ইনহেৰিটেঞ্চ আমি যদি চাওঁ F2 জেনেৰেশ্যনত যদি এজোৰ জিনৰ আমি ইনহেৰিটেঞ্চ চাওঁ টোটেল 16টাৰ ভিতৰত 12টাত ৰাউণ্ড আহিছে 4টাত ৰিংকুল আহিছে তাৰমানে ৰেচিঅ'টো 3:1 যিটো আমি মনোহাইব্ৰিড ক্ৰছৰ ৰেচিঅ' সেইটোৱে পাইছোঁ ঠিক সেইদৰে আনযোৰ জিনত যদি চাওঁ তাৰমানে কালাৰ অফ দ্য কটিলিডন কালাৰ অফ দ্য চিডৰ কালাৰটো যদি আমি চাওঁ ইয়াতো দেখাবা যে 12টা চিড য়েল্ল' কালাৰ 12 চিডছ য়েল্ল' 12টা ইণ্ডিভিজুৱেলৰ য়েল্ল' চিড আছে আৰু 4টাত 4 ইণ্ডিভিজুৱেল হেভিং that green seed. So seed color jitu seed color jodi ami ratio to saw that is also 3:1. So azure genor inheritance jodi ami saw azure genor jodi saw je proti jurate 3:1 ratio express hoise phenotypic expression to 3:1 hoise ar duijor gene jodi ami combination kori pelai saw the duijor gene ekeloge inheritance keneke hoise hetu combination jodi ami koro
সেইটো কম্বিনেশ্যন যদি আমি কৰোঁ কি হ'ব চাওঁ যে এযোৰ জিনৰ কম্বিনেশ্যনটো 3:1 আনযোৰ জিন 3:1 ৰেচিঅ'তে আছে দুইটাক যদি আমি মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে ৰেচিঅ'টো কি আহি যাব 9:3:1 ৰেচিঅ' আহিব দুইযোৰ জিনৰ যদি আমি কম্বিনেশ্যন কৰি চাওঁ এতিয়া 3 কি আছিল প্ৰথমটো তুমি যদি চোৱা 3 আছিল ৰাউণ্ড নেক্সট 1 ৰিংকুল 3 ৰাউণ্ড 1 ৰিংকুল আনযোৰ জিনত যদি চাওঁ 3 য়েল্ল' is to 1 green এতিয়া আমি এটো দুটাৰ মাজত যদি ক্ৰছ কৰি দিওঁ মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহ'লে কি আহিব 3:3 9 কি আহিল ৰাউণ্ড য়েল্ল' দুইটা কেৰেক্টাৰ একেলগে চালে 9 প্ৰপৰ্চন ৰাউণ্ড য়েল্ল' ইণ্ডিভিজুৱেল টোটেল 9টা আহিব 3 ৰাউণ্ড আৰু 1 গ্ৰীনৰ যদি ক্ৰছ কৰোঁ টোটেল আহি যাব 3 ৰাউণ্ড এণ্ড গ্ৰীণ 3 ইণ্ডিভিজুৱেল ৰাউণ্ড গ্ৰীণ নেক্সট 3 য়েল্ল' 1 ৰিংকুলৰ লগত ক্ৰছ কৰিলে 3 ৰিংকুল য়েল্ল' আমি চিট শেপৰ কেৰেক্টাৰটো প্ৰথমতে দিছোঁ ৰাউণ্ড বা ৰিংকুল সেইটো কেৰেক্টাৰ আগতে আনিছোঁ কালাৰটো পিছত ৰাখিছোঁ যে 1 ৰিংকুল 3 য়েল্ল' গতিকে 3 ৰিংকুল য়েল্ল' আৰু 1 ৰিংকুল 1 গ্ৰীণ দেট ইজ 1 ৰিংকুল গ্ৰীণ দিছ 9:3:3:1 ৰেচিঅ' চ' এইটো কোৱা হয় এই ৰেচিঅ'টো কোৱা হয় ফিনোটাইপিক ৰেচিঅ' এইটো আমি দেখি পাম ফিনোটাইপিক ৰেচিঅ' এইটো ডায়াবিট ক্ৰছৰ ফিনোটাইপিক ৰেচিঅ' দেট ইজ 9:3:3:1 এইটো ব্যক্ত ৰূপ ইয়াত 4 ধৰণৰ ৰূপ আমি পালোঁ 4 ধৰণৰ ব্যক্ত ৰূপ দেখিলোঁ 4 ধৰণৰ ফিনোটাইপিক প্লান্টছ আমি দেখিলোঁ এভাগ হৈছে ৰাউণ্ড য়েল্ল' এভাগ ৰাউণ্ড গ্ৰীণ ৰিংকুল য়েল্ল' ৰিংকুল গ্ৰীণ ইয়াৰ ভিতৰত যদি আমি চাওঁ প্ৰথম পেৰেণ্টেল জেনেৰেশ্যন যিখিনি আছিল আমি কি লৈছিলোঁ প্ৰথমতে ৰাউণ্ড য়েল্ল' লৈছিলোঁ প্লান্ট এইটোক আমি ক'ম পেৰেণ্টেল কম্বিনেশ্যন ৰিংকুল গ্ৰীণ এইটো এটা পেৰেণ্টেল কম্বিনেশ্যন কিন্তু এই কম্বিনেশ্যন দুটা কম্বিনেশ্যন যদি আমি চাওঁ পেৰেণ্টত নাছিল ৰাউণ্ড গ্ৰীণ আমি পেৰেণ্টত লোৱা নাছিলোঁ ৰিংকুল য়েল্ল' পেৰেণ্টত নাছিল তাৰমানে এই দুটা কম্বিনেশ্যন নিউ কম্বিনেশ্যন চ' 4 ধৰণৰ প্লান্ট আমি পালোঁ ডায়াবিট ক্ৰছৰ আমি 4 ধৰণৰ প্লান্ট পালোঁ এই 4 ধৰণৰ প্লান্টৰ ভিতৰত 2 ধৰণ হৈছে পেৰেণ্টছত যি আছিল আৰু 2 ধৰণ হৈছে নিউ কম্বিনেশ্যন এই যিটো F2 ৰিজাল্ট এইটো F2 ৰিজাল্ট ছেকেণ্ড ফিলিয়েল জেনেৰেশ্যনৰ ৰিজাল্ট এই ৰিজাল্টৰ ওপৰত বেছ কৰি কিছুমান কনক্লুজন আহিল সিদ্ধান্ত কিছুমান ল'লে মেণ্ডেলে আৰু সিদ্ধান্তৰ ওপৰত বেছ কৰি পিছত কাৰ্ল কৰেঞ্জ নামৰ যিজন মেণ্ডেলৰ ৰিডিস্কভাৰ আছিল কাৰ্ল কৰেঞ্জ যিজন জাৰ্মানীৰ চাইণ্টিষ্ট তেওঁ মেণ্ডেলৰ ল এটা দিছিলে ইট ৱাজ পাব্লিছ এজ এ মেণ্ডেল ল that law is called law of independent assortment এই সিদ্ধান্তৰ ওপৰত বেছ কৰি পেলাই তেওঁ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট ল মেণ্ডেলৰ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট লটো দিছিল অসমীয়াত ক'লে এইটো স্বাধীন বৰ্গ বিভাজন সূত্ৰ বা এইটো ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট চ' সেই বস্তুটো আমি চাম এতিয়া আমি ইয়াত ক'লোঁ ইয়াত এই গোটেই টেবুলখন আমি যদি চাওঁ টেবুলখনত আমি ফিনোটাইপিক ৰেচিঅ' 9:3:3:1 পাইছোঁ নেক্সট যদি আমি চাওঁ if you see the
নেক্সট জেনেৰেশ্যন just wait. capital R, small r, capital Y, small y. Capital R, small r, capital Y, small y. গোটেইকেইটা একে কম্বিনেশ্যন হ'ব। চ' তেনেকুৱা কম্বিনেশ্যন কেপিটেল আৰ স্মল আৰ, কেপিটেল ৱাই স্মল ৱাই, তেনেকুৱা কম্বিনেশ্যন টোটেল 4টা আহিব। তাৰপিছত আমি 6 নম্বৰত এইটো পজিশ্যন আৰু এইটো পজিশ্যন চাম।
কি হ'ব তাত কেপিটেল R স্মল y টোটেল দুটা আছে এইটো পজিশ্যন আৰু এইটো পজিশ্যন তাৰপিছত আমি এইটো পজিশ্যন চোৱা নেক্সট এইটো পজিশ্যন তুমি যদি চোৱা ইয়াত কি হ'ব স্মল r কেপিটেল Y এটা আহিব নেক্সট ইউ সি these1 and these1 দুইটা যদি চোৱা কম্বিনেশ্যন কি হ'ব তাত স্মল r কেপিটেল Y দুটা আছে আৰু লাষ্টত এইটো স্মল r স্মল y এটা সো জিনৰ কম্বিনেশ্যন যদি আমি চাওঁ ৰেচিঅ'টো কেনেকুৱা হ'ব এইটো জিনোটাইপিক ৰেচিঅ' বুলি কোৱা হয় জিনোটাইপিক ৰেচিঅ' জিনৰ কম্বিনেশ্যন ৰেচিঅ'টো কি হ'ব 1:2:1:2:2:1:2:1. This genotypic ratio you will get in F2 generation. Total কিমানটা জিনোটাইপ টোটেল কিমানটা আছে 1 2 3 4 5 6 7 8 9 টোটেল 9 জিনোটাইপ 9 ধৰণৰ জিনোটাইপিক কম্বিনেশ্যন আমি F2 জেনেৰেশ্যনত পাওঁ ফিনোটাইপ পাইছিলোঁ 4টা ফিনোটাইপিক কম্বিনেশ্যন 4টা 4 ধৰণৰ প্লান্ট কিন্তু জিনৰ কম্বিনেশ্যন যদি চাওঁ 9 ধৰণৰ জিনৰ কম্বিনেশ্যন আছে আৰু এই ৰেচিঅ'টো যেটো ৰেচিঅ' আমাক কেতিয়াবা পৰীক্ষাত সুধিব পাৰে তোমালোকৰ কিতাপত দিয়া আছে যে জিনোটাইপিক ৰেচিঅ'টো উলিয়াবলৈ চেষ্টা কৰা that one given as a table but they are not mentioning about that ratio এইটো উলিয়াবলৈ কৈছে সো জিনোটাইপিক ৰেচিঅ'টো এইটো এতিয়া এই ৰেচিঅ'টো আমি কেনেকৈ সহজতে মনত ৰাখিম এই ৰেচিঅ'টো আমি 1:2:1:2:4:2:1:2:1 কেনেকৈ সহজতে মনত ৰাখিম বা কেতিয়াবা পাহৰি গ'লো আমি পাহৰি গ'লে তাক আমি কেনেকৈ উলিয়াম তেতিয়া আমি মনোহাইব্ৰিড জিনোটাইপিক ৰেচিঅ'ৰ পৰা আমি সহায় ল'ব পাৰোঁ মনোহাইব্ৰিড জিনোটাইপিক ৰেচিঅ' কি আছিল মনোহাইব্ৰিড ক্ৰছৰ জিনোটাইপিক ৰেচিঅ' 1:2:1 মনোহাইব্ৰিড জিনোটাইপিক ৰেচিঅ' তেতিয়া আমি তল আৰু দুৱাৰ প্লান্টৰ মাজত ক্ৰছ কৰি যেতিয়া জিনোটাইপিক ৰেচিঅ' উলিয়াওঁ F2 জেনেৰেশ্যনৰ ৰেচিঅ'টো ইমান হয় 1 আছিল কেপিটেল T 2 আছিল কেপিটেল T স্মল t দুটা আৰু আছিল এটা স্মল t সেইটো মনোহাইব্ৰিড ৰেচিঅ' 1:2:1 সেইটো জিনোটাইপিক ৰেচিঅ' মনোহাইব্ৰিড এই মনোহাইব্ৰিড জিনোটাইপিক ৰেচিঅ'টো মনত ৰাখিবলৈ সুবিধা আৰু তাৰ পৰাই আমি ডাইহাইব্ৰিড জিনোটাইপিক ৰেচিঅ'টো উলিয়াব পাৰোঁ ইয়াক যদি আমি মাল্টিপ্লাই কৰি দিওঁ 1:2:1 multiplied by 1:2:1 ইয়াক যদি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহ'লে আমাৰ সেই ৰেচিঅ'টো আহি যাব 1:2:1:2:4:2:1:2:1 এইটো এটা চিম্পুল ৱে যে মনোহাইব্ৰিড জিনোটাইপিক ৰেচিঅ'টো আমি মাল্টিপ্লাই কৰি ডাইহাইব্ৰিড জিনোটাইপিক ৰেচিঅ'টো উলিয়াব পাৰোঁ ঠিক আছে এইটো এটা চিম্পুল ৱে আৰু কিছুমান কথা আছে ইয়াতো কেনেকৈ মনত ৰখাৰ আৰু নিয়ম আছে এই ৰেচিঅ'টোত তুমি যদি চোৱা 1 কেইটা আছে এই ৰেচিঅ'টোত তুমি যদি চোৱা 1 কেইটা আছে 1 1 2 3 4 4টা 1 আছে 4 1s আছে 4 1s 2 কেইটা আছে 1 2 3 4 4টা 2 আছে আৰু 4 কেইটা আছে এটা 4 আছে 1 4 সো এই ৰেচিঅ'টোত 4টা 1 আছে 4টা 2 আছে আৰু এটা 4 আছে যদি ৰেচিঅ'টো আমাক খেলিমেলিকেও দিয়ে কেতিয়াবা খেলিমেলিকে দিব পাৰে ৰেচিঅ'টো এনেকৈ নাপাতি পেলাই খেলিমেলি কৰি দিব পাৰে তেতিয়া আমি এইটো মেথড এপ্লাই কৰিম যে 1 কেইটা আছে তাত 2 কেইটা আছে আৰু 4 কেইটা আছে যে যিটো ৰেচিঅ'ত 4টা 1 থাকে 4টা 2 থাকে আৰু এটা 4 থাকে
সেইটো হ'ব ডাইহেবিট জিনোটাইপিক ৰেচিঅ'। চ' এনেকৈ আমি জিনোটাইপিক ৰেচিঅ'টো উলিয়াব পাৰোঁ। এতিয়া ইয়াৰ ওপৰত বেছ কৰি ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট সেই লটো আহিছে, যিটো আমি স্বাধীন বৰ্গ বিভাজনৰ সূত্ৰ বুলি কৈছোঁ। এই ডাইহেবিট ৰেচিঅ'টোৰ বা ডাইহেবিট ৰিজাল্টটোৰ ওপৰত বেছ কৰি পেলাই হৈছে। ডাইহেবিট ৰিজাল্টটো পোৱাৰ পিছত মেণ্ডেলে কনক্লুজন দিছিল, সিদ্ধান্ত কিছুমান দিছিল, আৰু সিদ্ধান্তৰ ওপৰত বেছ কৰি একচুৱেলি মেণ্ডেলৰ লবিলাক দিছিলে কাৰ্ল-কৰেন্সে মেণ্ডেল ল হিচাপে। আৰু ছেগ্ৰিগেশ্যনত কি কৈছে, ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্টত কি কৈছে, ইয়াত লিখিছে যে when two pairs of trait are combined in a hybrid, F1 হাইব্ৰিডত দুযোৰ জিন আছে, two pairs of trait are combined in a hybrid, segregation of one pair of character, এযোৰ জিনৰ segregation, separation is not dependent of the segregation of other pair of character. এযোৰ জিনৰ যিটো segregation, separation হোৱাৰ যিটো কথা আছে সেইটো আনযোৰ জিনৰ segregationৰ লগত ডিপেণ্ড নকৰে। বা এনেকৈ ক'ব পাৰা তুমি, এনেকৈও ক'ব পাৰা যে ইনহেৰিটেঞ্চ অফ ওৱান পেয়াৰ অফ কেৰেক্টাৰ ইজ নট ডিপেণ্ডেণ্ট অন দ্য ইনহেৰিটেঞ্চ অফ আনাডাৰ পেয়াৰ অফ কেৰেক্টাৰ। যে এযোৰ জিনৰ কেৰেক্টাৰ কেনেকৈ ইনহেৰিট হ'ব, হেটেৰ'জাইগাছ জিনৰ কেৰেক্টাৰ কেনেকৈ ইনহেৰিট হ'ব, আনযোৰ জিনৰ ইনহেৰিটেঞ্চৰ ওপৰত ডিপেণ্ড নকৰে। দে আৰ ইণ্ডিপেণ্ডেণ্টলি এছৰ্ট, তেতিয়া স্বতন্ত্ৰভাৱে এযোৰ জিনৰ ইনহেৰিটেঞ্চটো স্বতন্ত্ৰভাৱে আনযোৰ জিনৰ লগত হয়। আনযোৰ জিন যেনেকৈ যাই যাব, এযোৰ জিন যেনেকৈ যাই যাব, মানে তেহেঁতৰ লগত কোনো ইটোৰ ওপৰত ডিপেণ্ডেণ্ট নহয়। ডিপেণ্ডেণ্ট হোৱা হ'লে নিউ কম্বিনেশ্যন হ'ব নোৱাৰে। যে এটা জিন যদি আনটো জিনৰ ওপৰত ডিপেণ্ডেণ্ট হ'লহেঁতেন এটা টাইম অফ ইনহেৰিটেঞ্চ, তেতিয়াহ'লে আমি নিউ কম্বিনেশ্যন পাব নোৱাৰিলোহেঁতেন। দ্য নিউ কম্বিনেশ্যন অফ জিন উই আৰ গেটিং বিকজ one pair of character or traits, they are not dependent on the inheritance of another pair of character, যিটোক ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট বুলি কোৱা হয়। চ' মেণ্ডেলে সেই বস্তুটোকে চাইছিল, হোৱাট ইজ দ্য ইফেক্ট অফ ওৱান পেয়াৰ অফ হেটাৰ'জাইগাছ অন দ্য ইনহেৰিটেঞ্চ অফ আনাডাৰ পেয়াৰ অফ হেটাৰ'জাইগাছ। যে এযোৰ হেটাৰ'জাইগাছ জিনৰ ইনহেৰিটেঞ্চ আনযোৰ জিনৰ হেটাৰ'জাইগাছ পেয়াৰৰ লগত কেনেকৈ ডিপেণ্ড কৰে, বা ইফেক্টটো কি, ইটোৱে সেইটোৰ ওপৰত কেনেকৈ প্ৰভাৱ পেলায়। তেওঁ কৈছিল যে এযোৰ জিনৰ ইনহেৰিটেঞ্চে আনযোৰ জিনৰ ইনহেৰিটেঞ্চৰ লগত প্ৰভাৱ নেপেলায়। দে আৰ নট ডিপেণ্ডেণ্ট অন ইচ আদাৰ, দে আৰ ইণ্ডিপেণ্ডেণ্টলি ইনহেৰিট, যাৰ কাৰণে নিউ কম্বিনেশ্যন আমি পাব পাৰোঁ। ডেট ৱাজ দ্য মেণ্ডেল ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট ল। এই গোটেই লটো ডিপেণ্ড কৰিছে ৰিজাল্ট অফ দ্য F2 জেনেৰেশ্যন অফ দ্য ডাইহেবিট ক্ৰছ। চ' ডাইহেবিট ক্ৰছৰ যিটো আমি ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট কৈছোঁ, এইটো ডাইহেবিট ক্ৰছৰ F2 জেনেৰেশ্যনৰ ৰিজাল্টৰ ওপৰত বেছ কৰি কৰা হৈছে। কিন্তু এই লটো এতিয়া আমি এই লটো ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট, এইটোৰ কিছুমান লিমিটেশ্যন আহিছে। আফটাৰ দ্য ডিস্কভাৰী অফ লিংকেজ তোমালোকে জানা, লিংকেজ বুলি এটা ফেন'মেনন ডিস্কভাৰ হৈছে পিছত। লিংকেজ যেতিয়া ডিস্কভাৰ হ'ল, মেণ্ডেলৰ এই লটোৰ কিছুমান লিমিটেশ্যন আহি গ'ল। লিংকেজ মানে কি, যদি এডাল ক্ৰম'জোমত বা এযোৰ ক্ৰম'জোমত দুটা বেলেগ বেলেগ কেৰেক্টাৰ জিন থাকে, একেলগে থাকে, দুটা বেলেগ বেলেগ কেৰেক্টাৰ জিন, তেতিয়াহ'লে কি হয়, এটা কেৰেক্টাৰৰ জিন আনটো কেৰেক্টাৰ জিনৰ ওপৰত ডিপেণ্ডেণ্ট হৈ যায়। কাৰণ তাত একেডাল ক্ৰম'জোমত আছে, একেডাল ক্ৰম'জোমত থাকিলে এযোৰ জিনে আনযোৰ জিনৰ ওপৰত প্ৰভাৱ পেলায়। এই যেতিয়া লিংকেজ আৱিষ্কাৰ হ'ল, লিংকেজ আৱিষ্কাৰ হোৱাৰ লগে লগে ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট সেই লটো লিমিটেশ্যন কিছুমান আহি গ'ল। এতিয়া যদি আমাক সোধে তো ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট ক'ত এপ্লিকেবল হ'ব, যদি লিংকেজ নাথাকে, মানে লিংক জিন যদি নহয়, জিনবিলাক যদি একেডাল ক্ৰম'জোমত থকা জিন নহয়, তেতিয়াহ'লে ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট হ'ব। আৰু এটা কথা আছে, যদি একেডাল ক্ৰম'জোমত থকা জিনেই হয়, দুটা জিন বেলেগ বেলেগ জিন একেডাল ক্ৰম'জোমতে আছে, লিংক জিন বুলিয়ে কয় এইবিলাকক, একেডাল ক্ৰম'জোমত থাকিলে এইবিলাক লিংক জিন বুলি কয়। কিন্তু জিন দুটা যদি দূৰে দূৰে থাকে, ক্ৰম'জোমত যদি জিন দুটা দূৰে দূৰে থাকে, তেতিয়াহ'লেও ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট হ'ব পাৰে।
গতিকে এই দুটা কণ্ডিশ্যন আছে যে ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট কেতিয়া হ'ব ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট তেতিয়াহে হ'ব জিনবিলাক যদি বেলেগ বেলেগ ক্ৰমোজোমত থাকে একেডাল ক্ৰমোজোম যদি নাথাকে তাৰ লিংকেজ যদি নহয় লিংক জিন যদি নহয় তেতিয়াহ'লে ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট হ'ব ছেকেণ্ডলি একেডাল ক্ৰমোজোমত থকা জিনৰ মাজতো ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট হ'ব যদিহে দূৰে দূৰে থাকে জিন দুটা কাৰণ জিনৰ মাজত যেতিয়া দূৰত্ব বাঢ়ি যায় তাৰ মাজত ক্ৰছিং অভাৰ হ'ব পৰা চান্স থাকে যিমানে দূৰত্ব বাঢ়িব সিমানে ক্ৰছিং অভাৰ চান্স থাকে গতিকে ক্ৰছিং অভাৰ হ'লে সেই ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট কথাটো আহিব পাৰে গতিকে এই লিমিটেশ্যনটো এই লটোত আছে এইখিনি আমি কিবা ডাউট থাকিলে আমি শ্বেয়াৰ কৰিম তোমালোকে শ্বেয়াৰ কৰিবা যে এইটো ক্ষেত্ৰত কিবা ডাউট আছিলে যদি কিন্তু পৰীক্ষাত এই ধৰণৰ কুৱেশ্যন হয় হোৱাট ইজ দ্য লিমিটেশ্যন অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট ল যদি আমাক সোধে হুইচ ল অফ মেণ্ডেল ইজ নট ৰিলায়েবল ল হুইচ ল অফ মেণ্ডেল ইজ নট ৰিলায়েবল তাৰ ভিতৰত এইটো ল আহিব যে কমপ্লিট শুদ্ধ নহয় কাৰণ ইয়াৰ লিমিটেশ্যন আছে চ' এইটো এটা আমাৰ বিশ্বাসযোগ্য ল বুলি সম্পূৰ্ণ ক'ব নোৱাৰোঁ ইট ইজ নট এ ৰিলায়েবল ল অফ মেণ্ডেল অ'কে চ' এইকেইটা কথা ইয়াৰ লগত ৰাখিবা চ' ডেট ইজ এবাউট দ্য ডাইহেবিট ক্ৰছ নাও উইল গ' টু দ্য নেক্সট we'll go to the next okay next phenomenon we'll discuss which one done by Mendel itself Mendele কৰা কিছুমান আৰু ক্ৰছ কিছুমান আছিল সেই ক্ৰছবিলাকৰ বিষয়ে অলপ আমি চাওঁ যিবিলাক আমাক লাগি থাকিব তাৰ ভিতৰত মেণ্ডেলে কৰা এটা ক্ৰছৰ ভিতৰত বেক ক্ৰছ বুলি এটা ক্ৰছ মেণ্ডেলে কৰিছিলে okay so back cross the back cross আমি কৰিম so back cross to কেনেকুৱা ক্ৰছ এটো মেণ্ডেলে কৰা ক্ৰছ এবিলাক যেতিয়া আমি F1 জেনেৰেশ্যন ইণ্ডিভিজুৱেল লগত তাৰমানে হাইব্ৰিড F1 জেনেৰেশ্যন যে হাইব্ৰিড সেই হাইব্ৰিড ইণ্ডিভিজুৱেলৰ লগত যিকোনো এটা পেৰেণ্ট ডমিনেণ্ট পেৰেণ্ট বা ৰিচেছিভ পেৰেণ্টক যদি আমি ক্ৰছ কৰি দিওঁ if F1 hybrid is crossed with any of the parent it may be a dominant parent or may be a recessive parent. If any of the parent will cross, so that will be called a back cross. F1 hybrid লগত যিকোনো এটা parental combination cross কৰি দিলে আমি তাক back cross বুলি কওঁ লিখিছে a back cross is a cross in which F1 individuals here F1 individual cross with any of their parents F1 লগত any of the parents cross কৰিলে তাক back cross বুলি কোৱা হয় এতিয়া F1 লগত যদি আমি dominant parent cross কৰোঁ F1 লগত যদি আমি dominant parent cross কৰোঁ তাক কোৱা হয় out cross F1 ধৰা monozygotic crossত monohybrid crossত F1 individual heterozygous individual capital T small t তাৰ লগত homozygous dominant individual cross কৰিছোঁ এটো back cross to হয় it is a back cross but it is called out cross ইয়াক out cross বুলি ক'ব ঠিক আছে নেক্সট ইয়াৰ পিছত নেক্সট আহিব টেষ্ট ক্ৰছ যিটো আটাইতকৈ ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট ক্ৰছটো হৈছে টেষ্ট ক্ৰছৰ যিটো ডেফিনেশ্যন মেণ্ডেলে যিটো কৰিছিলে মেণ্ডেলে কি কৰিছিলে F1 হাইব্ৰিডৰ লগত homozygous recessive parentক ক্ৰছ কৰিছিলে when F1 hybrid cross with homozygous recessive parent that is called a test cross ইয়াত লিখিছে এটো when F1 progeny that is heterozygous that is hybrid is crossed with a recessive parent then it is called a test cross অসমীয়াত আমি কওঁ প্ৰমাণী সংকৰণ টেষ্ট ক্ৰছ এটা টেষ্ট ক্ৰছৰ কথাটো কেনেকৈ আহিল টেষ্ট ক্ৰছৰ কথাটো কিয় আহিল বা কেনেকৈ আহিল সেই কথাটো আমি চাম একচুৱেলি টেষ্ট ক্ৰছ বুলি ক'লে
কি বুজাও আমি টেষ্ট ক্ৰছ মই এটাত এটা উদাহৰণ দিছোঁ তুমি চোৱা টেষ্ট ক্ৰছ যেতিয়া আমি তোমাক তল প্লান এটা দিওঁ আৰু এটা ডুৱাৰ্ফ প্লান তোমাক দিছোঁ এণ্ড আস্কিং এবাউট দেয়াৰ জিনোটাইপ মই তোমাক দুটা প্লান দিছোঁ এটা তল প্লান আৰু এটা ডুৱাৰ্ফ প্লান এণ্ড আই এম আস্কিং এবাউট জিনোটাইপ অফ দ্যাট টু প্লান জিনৰ কম্বিনেশ্যন কি হ'ব পাৰে এতিয়া আমি চিধা চিধি ক'ব পাৰিম নে নোৱাৰিম এতিয়া এই দুটাৰ ভিতৰত যদি আমি চাওঁ ডুৱাৰ্ফ কেৰেক্টাৰটো এটা ৰিচেছিভ কেৰেক্টাৰ ডুৱাৰ্ফ কেৰেক্টাৰ ৰিচেছিভ কেৰেক্টাৰ ৰিচেছিভ কেৰেক্টাৰ কেৱল হোমোজাইগাছ কণ্ডিশ্যনতহে এক্সপ্ৰেছ হয় তাত তাৰমানে জিনটো স্মল টি যেতিয়া থাকিব তেতিয়াহে সি ডুৱাৰ্ফ হ'ব তাৰমানে ডুৱাৰ্ফৰ জিনোটাইপিক কম্বিনেশ্যন এটাই থাকে স্মল টি নাই তেনেকৈ আমি যদি ৰিংকুল চিড বুলি কওঁ চিডৰ শ্বেপৰ ক্ষেত্ৰত ৰাউণ্ড এণ্ড ৰিংকুল চিড বুলি ক'লে স্মলাৰেই আহিব তাত বেলেগ কম্বিনেশ্যন নাহে তাৰমানে এটা ৰিচেছিভ কেৰেক্টাৰৰ জিনোটাইপ যদি আমাক সোধে সহজতে আমি কৈ দিব পাৰোঁ বিকজ ৰিচেছিভ কেৰেক্টাৰ অনলি ইট উইল বি এক্সপ্ৰেছ ইন হোমোজাইগাছ কণ্ডিশ্যন বাট প্ৰব্লেম ইজ দেয়াৰ ইন ডমিনেণ্ট কেৰেক্টাৰ having two alternate genotype it may be capital T it may be capital T small t homozygous tall or maybe heterozygous tall দুইটা কম্বিনেশ্যনতে হি টল হ'ব পাৰে এটা পি প্লান্টৰ টল বুলি ক'লে মেণ্ডেলে কৈছিলে যদি এটা প্লান্টৰ হাইট 100 সেন্টিমিটাৰ ওপৰত থাকে তাৰমানে 1 মিটাৰ ওপৰত তেতিয়া তেওঁ টল বুলি কৈছিলে 1 মিটাৰ ওপৰৰ গছবিলাকক তেওঁ টল বুলি কৈছিলে এতিয়া এই কম্বিনেশ্যন থাকিলেও যিটো টল হ'ব এইটো কম্বিনেশ্যন থাকিলেও একেটাই হ'ব তে দুটা জিনোটাইপিক কম্বিনেশ্যনত আমি টল প্লান্ট পাওঁ একে টল প্লান্ট এটা প্ৰব্লেম এইখিনিতে হয় যে আমি ডমিনেণ্ট কেৰেক্টাৰৰ জিনোটাইপ ডাইৰেক্টলি কৈ দিব নোৱাৰোঁ সেইকাৰণে আমি সেই ডমিনেণ্ট কেৰেক্টাৰৰ জিনোটাইপ যেনেকৈ মনোহাইব্ৰিড ক্ৰছৰ F2 জেনেৰেশ্যনত যিবিলাক টল প্লান আছিল সেই টল প্লানবিলাকৰ জিনোটাইপ কি হোমোজাইগাছ টল নে হেটাৰজাইগাছ টল কাৰণ দুইটাতে একেটাই প্ৰকাশ হয় ঠিক সেইদৰে ডাইহাইব্ৰিড ক্ৰছৰ F2 জেনেৰেশ্যনত যেতিয়া আমি ৰাউণ্ড য়েল্লো কথা কওঁ ৰাউণ্ড য়েল্লো প্লান টোটেল 9টা ৰাউণ্ড য়েল্লো প্লান আছিল 9:3:3:1 ৰেচিঅ'ত 9টা ৰাউণ্ড য়েল্লো প্লান আছিল কিন্তু 9টাৰে যদি জিনোটাইপিক কম্বিনেশ্যন চোৱা চবৰে কম্বিনেশ্যন বেলেগ বেলেগ আছে হোমোজাইগাছ হেটাৰজাইগাছ কম্বিনেশ্যন ৰাউণ্ড য়েল্লো বেলেগ বেলেগ আছে গতিকে সেই ৰাউণ্ড য়েল্লো বুলি কোৱাৰ লগে লগে সি হোমোজাইগাছ ৰাউণ্ড য়েল্লো নে হেটাৰজাইগাছ ৰাউণ্ড য়েল্লো এইবিলাক কৈ দিয়াটো সহজ নহয় আৰু সেইটো কৰিবৰ কাৰণে আমি এটা ক্ৰছ কৰোঁ যিটোক আমি টেষ্ট ক্ৰছ বুলি কৈছোঁ টেষ্ট ক্ৰছত একচুৱেলি কি কৰা হয় যে ডমিনেণ্ট কেৰেক্টাৰৰ জিনোটাইপিক কম্বিনেশ্যন জানিবৰ কাৰণে কৰা এটা ক্ৰছ কেনেকৈ কৰা হয় হাউ ইট ইজ ডান দিছ ডমিনেণ্ট প্লান উই ডোণ্ট নো এবাউট দেয়াৰ জিনোটাইপ ধৰিলে আমি এইখিনি নাজানো টল প্লান বুলি আমি কৈছোঁ উই ডোণ্ট নো এবাউট দেয়াৰ জিনোটাইপ গতিকে ইয়াৰ জিনোটাইপ আমি উলিয়াব লাগিব তাৰ কাৰণে আমি টেষ্ট ক্ৰছ কৰিম টেষ্ট ক্ৰছ কি কৰিম when this unknown genotype having dominant plant cross with their homozygous recessive tall plant or genotype আমি নাজানো it will be cross with homozygous recessive plant homozygous recessive of that character from the result of this cross ইয়াৰ পৰা যিটো ৰিজাল্ট ওলাব ৰিজাল্টৰ পৰা ইয়াৰ জিনোটাইপ আমি কৈ দিব পাৰিম ৰিজাল্ট যি হ'ব সেই ৰিজাল্টৰ পৰা আমি ইয়াৰ জিনোটাইপ কৈ দিব পাৰোঁ সো ইয়াত যদি আমি চাওঁ ৰিজাল্ট কি হ'ব পাৰে তো ৰিজাল্ট ইয়াত আমি দুই ধৰণৰ এক্সপেক্ট কৰিব পাৰোঁ যে প্ৰথম অপশ্যনটো হ'ল 100% টল সো এই দুটা ক্ৰছ কৰিলে 100% টল প্লান্ট আহিব পাৰে কেতিয়া হ'ব আমি চাম ছেকেণ্ড অপশ্যনটো আহিল যে 50% টল 50% ডুৱাৰ্ফ এইটো এটা ৰিজাল্টটো আমি পাব পাৰোঁ
we are expecting that two result 100% tall and 50% tall 50% dwarf. এতিয়া এইটো ৰিজাল্ট কেতিয়া হ'ব এইটো ৰিজাল্ট কেতিয়া হ'ব এতিয়া প্ৰথম ৰিজাল্টটো কেতিয়া হ'ব তুমি চোৱা প্ৰথম ৰিজাল্ট 100% tall কেতিয়া হ'ব if this tall plant is capital T homozygous tall cross with this one homozygous recessive dwarf তেতিয়া ইয়াৰ পৰা capital T small t গুটেখিনি আহিব 100% individual 100% individual combination capital T small t হ'ব তাৰমানে গুটেখিনি তল হ'ব এইটো ৰিজাল্ট পালো আমি যদি তল প্লানটো homozygous তল হয় তেতিয়াহ'লে আমাৰ প্ৰথম ৰিজাল্টটো পাম যদি তল প্লানটো heterozygous তল হয় capital T small t cross with small t then কি হ'ব পাৰে এই capital T লগত small t ইয়াৰ 50% আহিব 50% that is tall আৰু এই small t লগত small t লগত small t ইয়াৰো 50% আহিব that is dwarf এই সেকেন্ড ৰিজাল্টটো আহিব সেকেন্ড ৰিজাল্ট এইটো কম্বিনেশ্যন হ'লে এই তল প্লানটো যদি heterozygous হয় তেতিয়াহ'লে আমাৰ সেকেন্ড ৰিজাল্টটো পাম এতিয়া এই ধৰণৰ ক্ৰছ কৰি পেলাই ডমিনেন্ট ক্যাৰেক্টাৰটোৰ জিনোটাইপটো জানিব পাৰি গতিকে এই ক্ৰছটোক আমি টেষ্ট ক্ৰছ বুলি কৈছোঁ টেষ্ট ক্ৰছৰ ডেফিনেশ্যন যদি আমি কওঁ ইট ইজ এ ক্ৰছ বিটুইন unknown genotype having individual with homozygous recessive organism with homozygous recessive of that character এই unknown genotype থকা ইন্ডিভিজুৱেলটো আমি যদি homozygous recessive লগত ক্ৰছ কৰোঁ তেতিয়াহ'লে এইটোক টেষ্ট ক্ৰছ বুলি কয় an unknown genotype having individual that is dominant individual mainly cross with the homozygous recessive of that character so that is a test cross কিয় কৰে to know about the genotype of dominant character genotype জানিবৰ কাৰণে টেষ্ট ক্ৰছ কৰা হয় আৰু মেণ্ডেলে যেতিয়া এই টেষ্ট ক্ৰছ কৰিছিল ফৰ মনোহাইব্ৰিড ক্ৰছ তেওঁ কৰিছিলে কি F1 হাইব্ৰিড মেণ্ডেলৰ মনোহাইব্ৰিড ক্ৰছৰ F1 হাইব্ৰিড এইটো আছিল ইট ইজ F1 হাইব্ৰিড ক্ৰছ উইথ homozygous recessive parent he has got this result ইয়াত যদি আমি ৰেচিঅ' হিচাপে প্ৰকাশ কৰোঁ ইট ইজ 1:1 ৰেচিঅ' 50% tall 50% dwarf so ratio is 1:1 ৰেচিঅ'টো 1:1 হ'ল so টেষ্ট ক্ৰছৰ মনোহাইব্ৰিড টেষ্ট ক্ৰছৰ ৰেচিঅ' 1:1 according to মেণ্ডেল মনোহাইব্ৰিড টেষ্ট ক্ৰছ ৰেচিঅ' 1:1 এতিয়া যদি আমি চাওঁ মেণ্ডেল ডাইহাইব্ৰিড টেষ্ট ক্ৰছ ডাইহাইব্ৰিড টেষ্ট ক্ৰছ যেটো মেণ্ডেলে কৰিছিলে ডাইহাইব্ৰিড টেষ্ট ক্ৰছ সো F1 হাইব্ৰিডটো মেণ্ডেলৰ F1 হাইব্ৰিডটো কি আছিল ডাইহাইব্ৰিড ক্ৰছত যদি যাওঁ F1 হাইব্ৰিড আছিল capital R small r capital Y small y that one F1 hybrid cross with homozygous recessive small y small y small r small y small y wrinkle green etu round yellow plant phenotypically jodi soa round yellow aru etu wrinkle green ami phenotype likhibo paro likhiloatu bhal তেতিয়া বুজি পায় round yellow এটো হৈছে wrinkle green এতিয়া আমি এডুটাক যদি ক্ৰছ কৰোঁ প্ৰথমতে চাওঁ যে জিনবিলাকটো পেয়াৰ হিচাপে আছে তো পেয়াৰ হিচাপে জিন থাকিলে কম এটো ডিপ্লয়েড ইন্ডিভিজুৱেল তো ডিপ্লয়েড ইন্ডিভিজুৱেল দুটাৰ মাজত ক্ৰছ কৰিলে প্ৰথমতে গেমেট তৈয়াৰ কৰিব লাগিব এতিয়া ইয়াৰ গেমেট কি হ'ব ইয়াৰ গেমেট দুজোৰ জিন হিটাৰজাইগাছ চাৰি ধৰণৰ গেমেট দুজোৰ জিন আছে কেপিটেল R স্মল r কেপিটেল Y স্মল y গতিকে হিটাৰজাইগাছ জিন পেয়াৰ দুজোৰ 2 to the power 2 চাৰি ধৰণৰ গেমেট
গেমেট কি হ'ব ইয়াৰ গেমেট কেপিটেল R কেপিটেল Y এটা ইয়াৰ লগত এইটো হ'ল কেপিটেল R স্মল y এটা থাৰ্ড হ'ব স্মল r লগত কেপিটেল Y 3 নম্বৰটো গেমেট আৰু 4 নম্বৰ গেমেট স্মল r লগত স্মল y 4 ধৰণৰ গেমেট কিন্তু এই ইণ্ডিভিজুৱেলটো তুমি চোৱা দুইযোৰ জিন হোমোজেগাছ জিন দুইযোৰ আছে গতিকে তাৰ গেমেট হ'ব এটা 2 to the power 0 1 টাইপ অফ গেমেট কি হ'ব ইয়াৰ পৰা r আহিব স্মল r ইয়াৰ পৰা স্মল y আৰু বেলেগ কম্বিনেশ্যন হ'বই নোৱাৰে এতিয়া ইয়াৰ লগত যদি তাক ক্ৰছ কৰোঁ কি হ'ব কেপিটেল R স্মল r কেপিটেল Y স্মল y that is round yellow phenotypically ইয়াৰ লগত যদি ক্ৰছ কৰোঁ capital R small y small y round green ইয়াৰ লগত যদি ক্ৰছ কৰোঁ small r capital Y small r wrinkle capital Y small y yellow capital Y to yellow dominant গতিকে এইটো wrinkled yellow আকৌ ইয়াৰ লগত যদি ক্ৰছ কৰোঁ small r small y that is wrinkled green এই 4 ধৰণৰ ইণ্ডিভিজুৱেল আমি পাম 4টা সমান প্ৰপৰ্চন পাৰ্চেন্টেজত আমি লিখিলে 25% each 25% each আৰু যদি আমি ৰেচিঅ'ত প্ৰকাশ কৰোঁ 1:1:1:1 so that is Mendel dihybrid test cross ratio 1:1:1:1 এইটো মেণ্ডেলৰ ডাইহাইব্ৰিড টেষ্ট ক্ৰছ ratio so টেষ্ট ক্ৰছ কেনেকৈ কৰা হয় মেণ্ডেলে কেনেকৈ কৰিছিল মেণ্ডেলে কৈছিল কি F1 হাইব্ৰিডৰ লগত হোমোজেগাছ ৰিচেছিভৰ ক্ৰছ কৰি দিছিল মনোহাইব্ৰিড ক্ৰছ ডাইহাইব্ৰিড ক্ৰছ দুইটাতে তেনেকৈ টেষ্ট ক্ৰছ ৰেচিঅ'ত মেণ্ডেলে উলিয়াইছিল টেষ্ট ক্ৰছ কিয় কৰা হয় কুৱেশ্যনটো সেইটোৱে আহে why টেষ্ট ক্ৰছ ইজ ডান টেষ্ট ক্ৰছ ইজ ডান to know about the unknown genotype of the dominant character dominant characterৰ genotype জানিবৰ কাৰণে টেষ্ট ক্ৰছ কৰা হয় কেনেকৈ কৰা হয় সেই dominant character unknown genotype থকা ইণ্ডিভিজুৱেলটো তাৰ হোমোজেগাছ ৰিচেছিভৰ লগত ক্ৰছ কৰি দিয়া হয় তেতিয়া এইটোক টেষ্ট ক্ৰছ বুলি কয় গতিকে এইটো আটাইতকৈ ইম্পৰ্টেণ্ট ক্ৰছ যিটো পৰীক্ষাত বাৰে বাৰে আহে ইট ইজ ওৱান অফ দ্য most important cross given in your book ঠিক আছে সেইটো এটা বস্তু নেক্সট আৰু এটা বস্তু টেষ্ট ক্ৰছ মই দেখাইছোঁ কেনেকৈ হৈছে টেষ্ট ক্ৰছ কেনেকৈ আহিব ৰেচিঅ' দেখাইছোঁ কিয় কৰা হয় ইন টেষ্ট ক্ৰছ ফিনোটাইপিক এণ্ড জিনোটাইপিক ৰেচিঅ' আৰ ছেম টেষ্ট ক্ৰছত ফিনোটাইপিক আৰু জিনোটাইপিক ৰেচিঅ' একে হয় এইটো কথা মনত ৰাখিব নেক্সট এইখিনি টেষ্ট ক্ৰছ দেখা হৈছে তোমালোকক কিতাপত দিয়া বস্তু হোমোজেগাছ ডমিনেণ্ট হোমোজেগাছ ৰিচেছিভৰ লগত ক্ৰছ কৰিলে কি হ'ব 100% ডমিনেণ্ট কেৰেক্টাৰ আহিব হিটাৰজেগাছ ডমিনেণ্ট হোমোজেগাছ ৰিচেছিভৰ লগত ক্ৰছ কৰিলে কি হ'ব 50% ডমিনেণ্ট 50% ৰিচেছিভ আহিব 1:1 ৰেচিঅ' এইটো মনোহাইব্ৰিড টেষ্ট ক্ৰছ ৰেচিঅ' হোমোজেগাছ ডমিনেণ্টৰ লগত ক্ৰছ কৰিলে 100% ডমিনেণ্ট কেৰেক্টাৰ আহে আৰু হিটাৰজেগাছৰ লগত ক্ৰছ কৰিলে 50% ডমিনেণ্ট 50% ৰিচেছিভ এইখিনি দেখুওৱা হৈছে এইটো কিতাপত থকা তোমালোকৰ কিতাপত থকা ক্ৰছ তাৰপিছত আমি নেক্সট আমি ইম্পৰ্টেণ্ট এটা ক্ৰছত যাম যিটো তোমালোকৰ কিতাপত এতিয়া দিয়া নাই কিন্তু খুব ইম্পৰ্টেণ্ট এইটো উইদাউট নয়িং এবাউট দিছ পাৰ্টিকুলাৰ ক্ৰছ উই কেনট ষ্টাডি এবাউট দ্য জেনেটিক্স এটা বস্তু আছে যিটো আমি জেনেটিক্সত ষ্টাডি কৰিবৰ কাৰণে এইটো লাগে যিটো কৈছে ৰেচিপ্ৰকেল ক্ৰছ দিছ ওৱান চ' ৰেচিপ্ৰকেল ক্ৰছ কি এই ৰেচিপ্ৰকেল ক্ৰছটো মেণ্ডেলে কিয় কৰিছিলে মেণ্ডেলে কৰা এটা ক্ৰছ এতিয়া মেণ্ডেলৰ এক্সপেৰিমেণ্টবিলাকত যেতিয়া টল আৰু ডোৱাৰ্ফ
বা ৰাউণ্ড য়েল্লো বা ৰিংকুল গ্ৰীণ এই প্লাণ্টবিলাকত কোনটো মেল কোনটো ফিমেল তোমালোকক দিয়া নাছিল ক'তো মেনশ্যন নাই কোনটো মেল কোনটো ফিমেল তল প্লাণ্টটো মেল নে তল প্লাণ্টটো ফিমেল এই কথাটো মেনশ্যন নাই একচুৱেলি কিয় মেনশ্যন নাই মেল ফিমেল কথাটো মেনশ্যন কিয় নাই সেই কথাটো তেওঁ ইয়াত উল্লেখ কৰিছে একচুৱেলি তেওঁ চাব বিচাৰিছিল ইজ দেয়াৰ হেভিং এনি ইনফ্লুৱেঞ্চ অফ সেক্সেছ ইন দ্য এক্সপ্ৰেছন অফ এ কেৰেক্টাৰ হি ৱান্টছ টু ন' এবাউট ডেট যে এটা কেৰেক্টাৰ এক্সপ্ৰেছনত মেল ফিমেলৰ কিবা প্ৰভাৱ আছে নেকি যে এনেকুৱা হয় নেকি যে মেলত থকা কেৰেক্টাৰবিলাকে অফস্প্ৰিঙত এক্সপ্ৰেছ হয় বা ফিমেলত থকা কেৰেক্টাৰবিলাকে অফস্প্ৰিঙত এক্সপ্ৰেছ হয় তেনেকুৱা ঘটনা আছে নেকি চ' হি ৱান্টছ টু ন' এবাউট ইনফ্লুৱেঞ্চ অফ সেক্সেছ ইন দ্য এক্সপ্ৰেছন অফ এ কেৰেক্টাৰ তাৰ কাৰণে কি কৈছে এতিয়া এইটো কৈছে যে কেনেকুৱা ধৰণৰ কৈছে when two parents are used to two experiments in such a way that in one experiment A is male used as the female parent and B is used as a male parent. In another experiment A used as a male B used as a female parent. তাৰমানে আমি যিটো কেৰেক্টাৰ ল'ম যেনেকৈ তল কেৰেক্টাৰটো তলটোক এবাৰ মেল হিচাপে ল'ম নেক্সট টাইম আকৌ একেটা ক্ৰছেই তলটোক ফিমেল হিচাপে ল'ম আমি অদল বদল কৰি মেল ফিমেলৰ মাজত অদল বদল কৰি পেলাই আমি ক্ৰছটো কৰি চাম কৰি চাই পেলাই ৰিজাল্ট কি পাম তো ইয়াত মই দেখাম ধৰিলে আমাৰ তল প্লাণ্ট এটা তল প্লাণ্ট আমি ইয়াক প্ৰথমতে মেল হিচাপে ল'লোঁ তল নমিনেল আমি জানো মেল হিচাপে তাক ল'লোঁ ক্ৰছ উইথ এ ডুৱাৰ্ফ প্লাণ্ট it is taken as a female plant তাৰমানে মেল গেমেট পোলেন গ্ৰেইন বুলি যিটো কয় তল প্লাণ্টৰ পৰা ল'লোঁ আৰু ফিমেল গেমেটটো আমি ডুৱাৰ্ফৰ পৰা ল'লোঁ এহঁতৰ মাজত ক্ৰছ কৰিলে F1 জেনেৰেশ্যন কি হ'ব F1 জেনেৰেশ্যন তল হ'ব এতিয়া আমি একেটা ক্ৰছেই ওলোটাই দিম এইবাৰ আমি ল'লোঁ তল প্লাণ্টটো এজ এ ফিমেল ইয়াক ফিমেল হিচাপে ল'লোঁ তাৰমানে ফিমেল গেমেটটো তলৰ পৰা ল'লোঁ তল প্লাণ্টৰ ফিমেল গেমেট ল'লোঁ ক্ৰছ উইথ এ ডুৱাৰ্ফ প্লাণ্ট এজ এ মেল এইবাৰ আমি মেল গেমেটটো ডুৱাৰ্ফৰ পৰা ল'লোঁ ক্ৰছ কৰিলোঁ দেখিলোঁ ক্ৰছ কৰি পেলাই অফস্প্ৰিংছ আৰ টল অল ৱে ডেভেলপ এজ এ টল এই যিটো ক্ৰছ যে কেৰেক্টাৰটো যিটো আমি লৈছোঁ ট্ৰেইটটো যিটো লৈছোঁ এবাৰ মেলত লৈছোঁ এবাৰ ফিমেলত লৈছোঁ একেটা কেৰেক্টাৰকে এবাৰ মেল হিচাপে লৈছোঁ এটা ফিমেল হিচাপে লৈছোঁ এই এমং দ্য ছেক্স বাই অল্টাৰিং দ্য কেৰেক্টাৰ বাই অল্টাৰিং দ্য ফৰ্মছ অফ দ্য কেৰেক্টাৰ ৱেন ইউ কণ্ডাক্ট দ্য ক্ৰছ দেট ইজ কল্ড এ ৰেচিপ্ৰকেল ক্ৰছ এইটোক ৰেচিপ্ৰকেল ক্ৰছ বুলি কৈছে যে মেল ফিমেলত আমি চৰিত্ৰবিলাক অদল বদল কৰি দিছোঁ ডমিনেণ্ট চৰিত্ৰটো এবাৰ লৈছোঁ মেলত এবাৰ ৰিচেচিভ চৰিত্ৰটো আমি সেই মেল হিচাপে লৈছোঁ অদল বদল কৰি পেলাই কৰিছোঁ কিন্তু ইয়াত দেখা গ'ল যে ৰিজাল্ট একেই যেতিয়া ৰিজাল্ট একে পালে মেণ্ডেলে ক'লে যে দেয়াৰ ইজ ন' ইনফ্লুৱেঞ্চ অফ সেক্সেছ ইন দ্য এক্সপ্ৰেছন অফ কেৰেক্টাৰ যে মেল ফিমেল বুলি কথা নাই যে কেৰেক্টাৰ মেলৰ পৰা আহিলেহে এক্সপ্ৰেছ হ'ব বা ফিমেলৰ পৰা আহিলেহে এক্সপ্ৰেছ হ'ব এনেকুৱা কথা নাই দ্য কেৰেক্টাৰ হুইচ ইজ ডমিনেণ্ট is it coming from the male side is it coming from the female side that will be expressed in the next generation যেটো ডমিনেণ্ট কেৰেক্টাৰ কোন ফালৰ পৰা আহে কথা নাই সেইটোহে এক্সপ্ৰেছ হ'ব সেইকাৰণে মেণ্ডেলৰ যিবিলাক হাইব্ৰিডাইজেশ্যন এক্সপেৰিমেণ্ট আছে তাত তেওঁ কোনটো মেল কোনটো ফিমেল উল্লেখ কৰা নাই তো প্লাণ্টত এনেকুৱা ধৰণৰ ক্ৰছ কৰি যেতিয়া কৰে প্লাণ্টত দেখা যায় যে ৰেচিপ্ৰকেল ক্ৰছটো ৰিজাল্ট একে থাকে সেইকাৰণে প্লাণ্টৰ হাইব্ৰিডাইজেশ্যন ক্ৰছবিলাকত আমি মেল ফিমেল নিলিখোঁ যিকোনো এটাক মেল ফিমেল ল'ব পাৰি ডমিনেণ্ট কেৰেক্টাৰটো মেল বা ডমিনেণ্ট কেৰেক্টাৰ ফিমেল তেনেকৈ ল'ব পাৰি ৰিজাল্ট একে পাম কিন্তু এই ধৰণৰ ক্ৰছ আমি যদি এনিমেলত কৰোঁ এনিমেলত অকণমান ৰিজাল্ট বেলেগ আহে এনিমেলত কি হয় এতিয়া ধৰিলা তোমালোকে জানা মিউল এণ্ড হিন্নী মিউল অসমীয়াত এইটোক খচ্চৰ বুলি কয় মিউল এণ্ড হিন্নী এই দুটা হাইব্ৰিড
দুটা এনিমেল, এটা মিউল, এটা হিন্নি। মিউলটো আমি কেতিয়া পাওঁ? মিউল কেতিয়া পাওঁ? মিউল কেতিয়া হয় চোৱা, এইটো মিউল ডংকি, মেল ডংকি, তাৰমানে মেল ডংকি বুলি লিখিলে মেল লিখাৰ দৰকাৰ নহয়, তথাপি মই লিখি দিছোঁ। মেল ডংকি ক্ৰছ উইথ ফিমেল হৰ্চ, ফিমেল হৰ্চ যিটোক মেয়াৰ বুলি কোৱা হয়, ফিমেল হৰ্চ ডেট ইজ মেয়াৰ। এই দুটা ক্ৰছ কৰিলে আমি মিউল পাম। মেল গেমেট যদি ডংকি পা লওঁ, ফিমেল গেমেট যদি হৰ্চৰ পৰা লওঁ, চ' দেয়াৰ হাইব্ৰিড ইজ কল্ড মিউল। আকৌ হিন্নিৰ ক্ষেত্ৰত কি হৈছে, হিন্নি মেল আমি হৰ্চ লৈছোঁ, মেল হৰ্চ, মেল গেমেট উই আৰ টেকিং ফ্ৰম হৰ্চ। মেল হৰ্চক কোৱা হয় ষ্টেলিয়ন, ষ্টেলিয়ন ক্ৰছ উইথ ফিমেল ডংকি ডেট ইজ কল্ড এছ, ফিমেল ডংকি এছ। চ' ইয়াক ক্ৰছ কৰিলে আমি হিন্নি পাওঁ। চ' মিউল আৰু হিন্নি ৰেচিপ্ৰকেল ক্ৰছৰ ৰিজাল্ট। এনিমেলত যদি আমি মেল গেমেট ফিমেল গেমেট অদল বদলকৈ লওঁ, তেতিয়াহ'লে প্ৰডাক্ট বেলেগ হ'ব পাৰে। চ' এনিমেলত সেইকাৰণে কি হয়, যেতিয়া আমি ক্ৰছ এটা কৰোঁ, হাইব্ৰিডাইজেশ্যন ক্ৰছ এটা কৰোঁ, কোনটো মেল কোনটো ফিমেল লিখিবলগীয়া হয়। চ' ৰেচিপ্ৰকেল ক্ৰছ ইন প্লাণ্টছ গিভিং দ্য ছেইম ৰিজাল্ট। প্লাণ্টত যদি ৰেচিপ্ৰকেল ক্ৰছ কৰোঁ, ৰিজাল্ট একে পাম, কিন্তু এনিমেলত যদি ৰেচিপ্ৰকেল ক্ৰছ কৰোঁ, ৰিজাল্ট বেলেগ হোৱাৰ চান্স থাকে। অ'কে, সেইকাৰণে এনিমেলত হাইব্ৰিডাইজেশ্যন ক্ৰছ কৰিলে আমি কোনটো মেল কোনটো ফিমেল কেতিয়াবা লিখিবলগীয়া হয়। ৰেচিপ্ৰকেল ক্ৰছ এইটো খুব এটা ইম্পৰ্টেণ্ট। চ' এইটো বস্তু চাবা। আৰু ৰেচিপ্ৰকেল ক্ৰছত এটা কথা কোৱা হৈছে, ইয়াত কোৱা হৈছে এটা কথা, কেৰেক্টাৰ্ছ হুইচ আৰ কণ্ট্ৰল বাই কেৰিঅ'জিন প্ৰেজেণ্ট ইন অন অট'জোমছ আৰ নট এফেক্টেড বাই ৰেচিপ্ৰকেল ক্ৰছ। অট'জোমত যদি কেৰেক্টাৰ কিবা থাকে, সেই কেৰেক্টাৰবিলাকত ৰেচিপ্ৰকেল ক্ৰছৰ কোনো প্ৰভাৱ নাথাকে। কিন্তু ইয়াত কৈছে আকৌ, ইন কেছ অফ চাইট'প্লাজমিক ইনহেৰিটেঞ্চ এণ্ড ছেক্স লিংকেজ ৰিজাল্ট উইল চেঞ্জ বাই ৰেচিপ্ৰকেল ক্ৰছ। অ'কে, চ' এইখিনি চাই ল'বা। এইখিনি কৰি আমি আজিলৈ এইটো ক্লাছটো আমি সামৰিছোঁ। মানে কিবা ডাউট থাকিলে আমি পিছত আকৌ শ্বেয়াৰ কৰিম, ঠিক আছে? ভালকৈ চাবা, এইখিনি খুব ইম্পৰ্টেণ্ট পাৰ্ট এইখিনি। চ' থেংক ইউ। Scordemy, an online learning app. এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে NEET, JEE, UPSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল Scordemy এপত। এতিয়া পঢ়া হ'ব সহজ। এজন প্ৰশাসনিক বিষয়া হ'ব বিচাৰে নেকি আপুনি? APSC বা UPSCৰ দৰে ভাষ্ট চিলেবাছ আৰু তাৰ প্ৰেছাৰ কিদৰে হেণ্ডেল কৰিব আপুনি চিন্তিত নেকি? কিন্তু এতিয়া চিন্তা কৰাৰ একো দৰকাৰ নাই, কাৰণ অনলাইন আৰু অফলাইন দুয়োটা পদ্ধতিৰে আপোনালোকে এই টপ নচ এক্সামিনেশ্যনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰে। And the solution is Scordemy, revolution to education. So click the link below and register now. Scordemy, an online learning app. এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে NEET, JEE, UPSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল Scordemy এপত। এতিয়া পঢ়া হ'ব সহজ। এজন প্ৰশাসনিক বিষয়া হ'ব বিচাৰে নেকি আপুনি? APSC বা UPSCৰ দৰে ভাষ্ট চিলেবাছ আৰু তাৰ প্ৰেছাৰ কিদৰে হেণ্ডেল কৰিব আপুনি চিন্তিত নেকি? কিন্তু এতিয়া চিন্তা কৰাৰ একো দৰকাৰ নাই, কাৰণ অনলাইন আৰু অফলাইন দুয়োটা পদ্ধতিৰে আপোনালোকে এই টপ নচ এক্সামিনেশ্যনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰে। And the solution is Scordemy, revolution to education. So